কংগ্ৰেছ শূন্য ভাৰত বিজেপিৰ মিছন কিন্তু শতবৰ্ষ গৰকা এই দলটো অৰ্থাৎ কংগ্ৰেছ দলটোৰ গুজৰাট নিৰ্বাচনৰ পিছত এক যেন তেওঁলোকে নতুন শক্তি বিচাৰি পাইছে হেৰুৱা মাটিৰ তেওঁলোকে যেন খুপতি পুতিবলৈ সক্ষম হৈছে এনে পৰিস্থিতিত বিৰোধী প্ৰধান বিৰোধী দল হিচাপে কংগ্ৰেছৰ কৌশল কি লক্ষ্য কি কেন্দ্ৰ আৰু ৰাজ্য চৰকাৰৰ যিবোৰ সমস্যা শেহতীয়াকৈ অসমখনক উত্থাল কৰি ৰখা যিবোৰ বিষয় সেইবিলাকৰ ক্ষেত্ৰত তেওঁলোক জনগণৰ কাষ কিদৰে চাপিব সেইটোৱে এই মুহূৰ্তত আটাইতকৈ গুৰুত্বপূৰ্ণ বিষয় হিন্দু বাংলাদেশী বৃহৎ নদীবান্ধ সাম্প্ৰদায়িক মেৰুকৰণ ইত্যাদি নানান সমস্যাই অসমক বেদি ধৰিছে গতিকে এই পৰিপ্ৰেক্ষিতত কংগ্ৰেছ দলৰ পৰিকল্পনা কি তেওঁলোকৰ কৌশল কি তেওঁলোকে আশা কি অহা নিৰ্বাচনত পঞ্চায়তৰ নিৰ্বাচনত সাধাৰণ নিৰ্বাচনত লোকসভা নিৰ্বাচনত তেওঁলোকে কি আশা কৰিছে এই আশাৰে বা ভিত্তিকী এই সকলো কথা জানিবৰ বাবে আমি আজি এই অনুষ্ঠানলৈ আমন্ত্ৰণ কৰি আনিছোঁ সমস্ত বিষয়বোৰৰ ওপৰত আলোকপাত কৰিবলৈ আমন্ত্ৰণ কৰি আনিছোঁ অসম কংগ্ৰেছৰ এগৰাকী জ্যেষ্ঠ নেতা আৰু প্ৰাক্তন মন্ত্ৰী প্ৰদ্যুৎ বৰদলৈ ডাঙৰীয়াক বৰদলৈ ডাঙৰীয়া আপোনাক এই অনুষ্ঠানলৈ মই আদৰণি জনাইছোঁ স্বাভাৱিকতে আমাৰ প্ৰথম কথাটোৱে হ'ব যে শেহতীয়া নিৰ্বাচন হিমাচলৰ কথা খুব নিশ্চয় পাতিবলৈ নাই কাৰণ তাত এনেকুৱা হৈয়ে থাকে এবাৰ যদি চৰকাৰ সলনি হৈ থাকে কংগ দিল্লীত যাৰেই চৰকাৰ নহওক কিয় কিন্তু গুজৰাটৰ নিৰ্বাচনৰ ফলাফলে দেশৰ সকলো মহলে ৰাজনৈতিক মহলৰ দৃষ্টি আকৰ্ষণ কৰিছে কোনো যদিও বিজেপিয়ে সফলতা দাবী কৰিছে স্বাভাৱিকতে কিন্তু তাত আমি দেখিলোঁ যে আপোনালোকৰ আসন গুজৰাটত বৃদ্ধি পালে আৰু বিজেপিৰ আসন কমিল এই ফলাফলে বিভিন্ন ৰাজ্যৰ পৰৱৰ্তী নিৰ্বাচন অৰ্থাৎ দুহেজাৰ ঊনৈছ চনৰ লোকসভা নিৰ্বাচনত কিবা প্ৰভাৱ পেলাব বুলি আপুনি ভাবে নেকি বা কি প্ৰভাৱ পেলাব প্ৰভাৱ নিশ্চয়কৈ পেলাব কাৰণ গুজৰাটৰ নিৰ্বাচনে এটা কথা প্ৰমাণ কৰিলে যে আগতে যিটো এটা মোদী ডাঙৰীয়াৰ যিটো অদমনীয় এটা ভাৱমূৰ্তি আছিলে যে মোদী মেজিক বুলি কয় সেই মেডি মোদী মেজিকৰ এতিয়া মেজিক যে স্তীমিত হৈ গৈছে সেই কথা একেবাৰে স্পষ্ট হৈ গৈছে আৰু কাৰণ গোটেই আপোনালোকে নিশ্চয় পৰ্যবেক্ষণ কৰিছে মই দলীয় কৰ্মী হিচাপে ভালকৈ গুজৰাটলৈ অৱশ্যে যোৱা নাছিলে মই হিমাচল প্ৰদেশলৈ গৈছিলোঁ তথাপিও পৰ্যবেক্ষণ কৰোঁতে এটা কথা আমি সকলোৱে অনুভৱ কৰিছোঁ যে গোটেই গুজৰাটৰ যিটো কেম্পেইন গুজৰাটৰ কেম্পেইনটোত মোদী ডাঙৰীয়াই সঁচা অৰ্থত তেওঁৰ টোপনি নাইকিয়া হোৱাৰ পৰি এটা উপক্ৰম হৈছিলে তেওঁ মানে জুলুকা জুলুকে পানী খাইছিলে মানে তেওঁ এনেকুৱা উত্তৰাৱল হৈছিলে তেওঁ বহুত ক্ষেত্ৰত প্ৰথম পৰ্যায়তটো কংগ্ৰেছ আগুৱাই আছিল সকলো সমীক্ষা হয় হয় দ্বিতীয় পৰ্যায়ত তেওঁলোকে কিছুমান মই কাৰণে ক'ব বহুতে ক'বও খুজিছে বা ময়ো ক'ব খোজোঁ যে মেণ্ডেট অফ মেনিপুলেশ্যন অলপ সেইটো প্ৰতিফলিত হ'ল একেবাৰে একেবাৰে কাৰণ চাওক কিছুমান কথাত মোদী ডাঙৰীয়াৰ কিছুমান কামত তেওঁ বৰ সিদ্ধ হস্ত প্ৰত্যেকৰে ৰাজনৈতিক চাতুৰ্য থাকে গতিকে এই কথাটো পাত লগাই পকাই পেলাই নিজৰ পক্ষে লৈ যোৱাৰ যিটো তেওঁৰ মানে উৎকৰ্ষ তেওঁৰ যিটো এট্ৰিবিউট সেইটো তেওঁ বৰ ধুনীয়াকৈ প্ৰয়োগ কৰিলে কাৰণ কিছুমান কথা আপোনালোকে জানেই যে কিছুমান কথা দলটোৰ স্বাৰ্থত আৰু গোটেই পৰিক্ৰমাটোত তেওঁ গুজৰাটৰ ইলেকশ্যনৰ পৰিক্ৰমাটোত তেওঁ এবাৰো কিন্তু ডেভেলপমেণ্টৰ কথা কোৱা নাই এতিয়া জিকাৰ পিছত কৈছে যে ডেভেলপমেণ্টৰ পলিচি জয় হ'ল কিন্তু তেওঁ সেই এনেকুৱা ধৰণৰ এনেকুৱা ধৰণৰ কিছুমান সৰু সৰু কথা যিবিলাকে গুজৰাটী মানুহক মানে অনুভূতিৰ আৱেগিক আৱেগক তেওঁ পৰিচালিত কৰিবলগীয়া হয় তেওঁ এইটো গোটেই পৰিক্ৰমাটোত তেওঁ এইটোৱেই কথাই ক'ব খুজিছিলে যে ৰাহুল গান্ধী ডাঙৰীয়া আৰু কংগ্ৰেছী এণ্টি গুজৰাটী গুজৰাটৰ সেই বস্তুটো তেওঁ আনিব খুজিছিলে আপোনালোক তাৰমানে গুজৰাটৰ নিৰ্বাচন লৈ যথেষ্ট উৎফুল্লিত নে অসুবিধা ন উৎফুল্লিত মানে আমি এনেকুৱা ধৰণৰ গুজৰাটৰ নিৰ্বাচনটোৰ পৰা আমাৰ দলীয় কৰ্মীসকলৰ আত্মবিশ্বাস বহুত বাঢ়িলে ন সেইটো হ'ল এক নম্বৰ আৰু দুই নম্বৰ ৰাহুল গান্ধী ডাঙৰীয়া আমাৰ নেতা তেওঁ আমাৰ এতিয়া সভাপতি আমি সকলোৱে ৰাহুল গান্ধী এতিয়া এনেকুৱা এটা অপপ্ৰচাৰে আজি বহুত কেইবাবছৰো ধৰি পেলাই তেওঁৰ বিৰুদ্ধে এটা এনেকুৱা এটা অপপ্ৰচাৰ নেতৃত্ব ল'ব বাবে যোগ্য নহয় তেনেকুৱা ধৰণৰ কিন্তু এটা কথা ঠিক যে পাপো বুলি তাৎল্য কৰিছিল সেইটো খুব পৰিকল্পিতভাৱে কৰা হৈছে এতিয়া লাহে লাহে ৰাহুল গান্ধী বনাম মোদী হৈ গল আৰু সেইকাৰণে আপুনি চাব গুজৰাটৰ নিৰ্বাচনৰ সেইটো ৰাহুল গান্ধী ডাঙৰে উল্লেখো কৰিছে কেইবাবাৰো যে পঞ্চাছৰ পৰা ষাঠি শতাংশ স্পীচতে তেওঁলোকে বিজেপিয়ে কি ক'বগৈ তাৎছিল্য কৰি তেওঁলোকে কয় যে কংগ্ৰেছ মুক্ত ভাৰত কিন্তু ইলেকশ্যনত কংগ্ৰেছক গালি পাৰোতে যায় নেহেৰু গান্ধীক গালি পাৰে ৰাহুল গান্ধীক গালি পাৰে কেৱল গালি পাৰোতে পঞ্চাছ আৰু ষাঠি শতাংশ সময় তেওঁলোকে গোটেই নিৰ্বাচন নেতৃত্ব ৰাহুল গান্ধীৰ প্ৰতিষ্ঠা হৈছে এইবাৰ নিশ্চয়কৈ নিশ্চয়কৈ আৰু এইটোৱে আপোনালোকৰ কৰ্মীসকলক আমাক মানে কংগ্ৰেছ শূন্য তাৰ লগত আপুনি এগৰাকী অভিজ্ঞ ৰাজনীতি হিচাপে নাভ অনুভৱ নকৰেনে যে ভাৰত কংগ্ৰেছ শূন্যটো ঠিক আছে আৰু কংগ্ৰেছ শূন্য তেওঁলোকে কেনেকৈ কৰিছে বিভিন্ন ৰাজ্যত সকলোৱে দেখিছোঁ আপোনালোকৰ মানুহনিয়েই তেওঁলোকে এতিয়া আমাৰ মুকুল ৰয় ইয়াত হিমন্ত বিশ্ব শৰ্মা এনেকৈ বহুত ঠাইত তেওঁলোকে টাৰ্গেট কৰি লৈছে কিন্তু মই ক'ব খুজিছোঁ অন্য ধৰণে যে এই এটা এটা যিকোনো ৰাজনৈতিক দলে যেতিয়া বিৰোধী দল নথকাকৈ এখন দেশ শাসন কৰিব খোজে বা শূন্যই কৰি দিব খোজে প্ৰধান বিৰোধী দলটোক মই অভিয়াছলি মই সেইটো কথাই ক'ব খুজিছোঁ যে তেওঁলোকে আচলতে গণতন্ত্ৰৰ কথা কয় কিন্তু গণতান্ত্ৰিক যিটো মূল্যবোধ সেই মূল্যবোধক তেওঁলোকে সন্মান নকৰে তেওঁলোকে বিচাৰে যে তেওঁলোকৰ চাৰিওফালে কেৱল বিজেপি আৰ এছ এছৰ প্ৰাধান্য হওক তাত কোনো ধৰণৰ বিৰোধী বিৰোধী দল নাথাকে কিন্তু গণতন্ত্ৰত বিৰোধী দল নাথাকিলে কেনেকৈ হ'ব গণতন্ত্ৰততো বিৰোধী দল থাকিবই লাগিব আৰু বিৰোধী দলৰ প্ৰাসংগিকতাক যদি সন্মান তেওঁলোকে কৰিব নাজানে সেই কথাটোতে স্পষ্ট হৈ যায় যেতিয়া এনেকুৱা ধৰণৰ কথা কয় কিন্তু আপোনালোকে দাবী কেনেকৈ কৰিব যে গণতান্ত্ৰিক মূল্যবোধৰ প্ৰতি আপোনালোক খুব বেছি আস্থাশীল আছিল চাওক কেতিয়াবা কেতিয়াবা আমাৰো কাৰোবাৰ ভৰি পিছলিছে তেনেকুৱা ধৰণৰ নোহোৱা নহয় ৰাজনীতি তেনেকুৱা ধৰণৰ হয় কিন্তু এটা কথা মনত ৰাখিব যে মই ইমাৰজেঞ্চীৰ কথাটো কোৱা নাই ইমাৰজেঞ্চি যে এইটো আমাৰ নেতৃত্বই এইটো স্বীকাৰ কৰি লৈছিলে যে ইমাৰ্জেঞ্চি আচলতে এটা ভুল ভুল সিদ্ধান্ত আছিলে সেইটো স্বীকাৰ কৰি লৈছে চবেই কিন্তু তাৰপিছত আপুনি চাব ৰাজীৱ গান্ধী ডাঙৰীয়াই ৰাজীৱ গান্ধী ডাঙৰীয়াই গণতান্ত্ৰিক মূল্যবোধত সদায় গুৰুত্ব দিছিলে কাৰণ এই সময়ত মই মনত পেলাই দিব খুজিছোঁ যেতিয়া লোকসভাৰ নিৰ্বাচন হ'ল মাত্ৰ দুখন আসন পালে বিজেপি দলে আৰু বিজেপি দলে পোৱাত ৰাজ্যসভাত নিবৰ কাৰণে কংগ্ৰেছ দলে সহায় কৰিছিলে ৰাজ্যসভাত নিবৰ কাৰণে মানে এইটোৱে তাৰ মূল উদ্দেশ্যটো হ'ল এইটোৱেই যে আমাক লাগে আৰু এটা ডায়লগৰ বোধকৰ পৰিৱেশ আছিল হয় যিয়েই নহয় ক'বই লাগিব সেইটোৱে আচ্ছা আমি আহোঁ এতিয়া গুজৰাটৰ প্ৰসংগক কেন্দ্ৰ কৰি ধৰক এতিয়া সংৰক্ষণৰ যিটো প্ৰসংগ এইটোৱে চাৰিওফালে এই দাবীটো উঠিছে অসমততো এটা জনজাতিকৰণ লৈ পেলাই আন্দোলনে চলি আছে এতিয়া গুজৰাটত কংগ্ৰেছে হাৰ্দিক পেটেল যদিও কংগ্ৰেছে দাবী কৰিছে তেওঁলোকৰ কৃতিত্ব মেভৱানী আপোনাৰ ধৰক অ' বি চিৰ ফালৰ পৰা তেওঁ হাৰ্দিক পেটেল পাটিদাৰসকলৰ আলপেশ ঠাকুৰ এওঁলোকৰ লগত যে ধৰক এটা যিটো মিত্ৰতা কৰিলে সেইটো এটা ডাঙৰ শক্তি কংগ্ৰেছত যোগদানেই কৰিলে মই জিগ্নেশ জিগ্নেশ ভেগৱানী আৰু আপোনাৰ মেৱানী আৰু হাৰ্দিক পেটেল হাৰ্দিক পেটেল হয় এওঁলোকে না কৰিলেও মই ক'ব খুজিছোঁ যে তিনিজন যুৱকে হয় আৰু ৰাহুল গান্ধীৰ লগ লাগি প্ৰায় নেতৃত্বতেই এক ধৰণৰ এটা সাংঘাতিক পৰিৱেশ সৃষ্টি কৰিলে এটা হয় কৰিছিলে এতিয়া কথা হ'ল যে এই যে সংৰক্ষণে যিটো সমস্যাৰ সৃষ্টি কৰিছে তাতো কিন্তু আপুনি নিশ্চয় লক্ষ্য কৰিছে যে তেওঁলোকৰ মাজতো কিন্তু এটা স্বাৰ্থৰ সংঘাত আছিলে ধৰক খেতিয় হেৰিসকলৰ মাজত পিছপৰা সম্প্ৰদায়বোৰৰ মাজত পেটেলসকলৰ লগত এইবিলাকৰ মাজত আছে আৰু সংৰক্ষণৰ কথা কৈ দিয়াৰ লগে লগে হয় অন্যান্য কিছুমান পিছপৰা শ্ৰেণীয়েও কিন্তু অন্য ধৰণে ভাবিবলৈ বাধ্য হ'ল মই খুব সবিশেষ কথালৈ যাব খোজা নাই মই কৈছোঁ যে এই যে সংৰক্ষণৰ যিটো কথা তাত আপোনালোকে যিটো হাৰ্দিক পেটেলক যিধৰণে উৎসাহিত কৰিছে তেওঁতো আকৌ আন্দোলন ঘোষণাই কৰিলে হয় সেইটো আপোনালোকে কিমান সমীচীন বুলি ভাবে ছ কংগ্ৰেছ দলৰ যিটো নীতি সেই নীতিটো হ'ল এইটোৱেই যে আমাৰ আগৰ পৰা প্ৰথমৰ পৰাই যেতিয়া দেশ স্বাধীন হ'ল তেতিয়াৰ পৰা যে সমাজৰ আটাইতকৈ যিবিলাক দুৰ্বল যিবিলাকৰ সহায়ৰ প্ৰয়োজন একেবাৰে তলৰ পৰা উঠি আহিবৰ কাৰণে সামাজিকভাৱে সাংস্কৃতিকভাৱে অৰ্থনৈতিকভাৱে সকলো ক্ষেত্ৰতে সেইসকলক অলপ সহায়ৰ হাত আগবঢ়াই হাতখন ধৰি পেলাই ওপৰলৈ অহাত কংগ্ৰেছ দলে সহায় কৰে আৰু সেই সেই ক্ষেত্ৰত কেতিয়াবা ৰিজাৰ্ভেশ্যনৰ কিছুমান পলিচি কংগ্ৰেছে লয় বা ল আমাৰ যিটো কংগ্ৰেছৰ যিটো আদৰ্শ সেই আদৰ্শমতেই সেই কামবিলাক কৰে গুজৰাটৰ গোটেই কথাটো যেতিয়া আপুনি জানে যে এতিয়া আলাপ আলোচনা যেতিয়া আৰম্ভ হ'ল হাৰ্দিক পেটেলৰ লগত এটা মিনিমাম কমন প্ৰগ্ৰেমৰ নিচিনা সেইটো যিটো কপিল চিবাল ডাঙৰীয়াক দায়িত্ব দিছিলে তাতো এই কথাত কংগ্ৰেছ পক্ষৰ পৰা এইটো কথা কৈ দিয়া হৈছিলে যদিও অৱশ্যে একেবাৰে আনুষ্ঠানিকভাৱে প্ৰকাশ কৰা নাই কিন্তু আমি জনামতে যে এটা কথা স্পষ্ট কৰিছে যে সাংবিধানিক সাংবিধানিক যিখিনি দায়বদ্ধতা আছে বা সীমাবদ্ধতা আছে সেই সীমাবদ্ধতাৰ মাজত থাকি পেলাই অৰ্থনৈতিকভাৱে বা দুৰ্বল পাতিদাৰসকলৰ মাজতো যেনেকৈ আমাৰ অ' বি চি বা তেনেকুৱা ধৰণৰ কথাবিলাকত তেওঁলোকক ৰিজাৰ্ভেশ্যনৰ দিয়াৰ পোষকতা কংগ্ৰেছ দলে কৰে কিন্তু লক্ষ্মণ ৰেখাডাল কংগ্ৰেছ দলে কেতিয়াও সীমা চেৰাই নাযায় সেই কথাটো সেই কথাটো স্পষ্ট কৰি দিয়া হৈছিলে হাৰ্দিক পেটেলক কিন্তু হ'লেও মানে ৰাইজক বুজাব বুজোৱাত অলপ দেৰি হৈছে দেৰি হ'ল আচলতে তাত আচলতে নিৰ্বাচনৰ ঠিক আগমুহূৰ্তত তেতিয়া এইবিলাক কথা বুজাবলৈ সময়ে নাথাকে আচলতে কিন্তু তেওঁ হাৰ্দিক পেটেল কথাটো বুজি পাইছিলে আৰু বুজি পাই পেলাই কাৰণ আমি কিবা এটা কথা কৰিবৰ কাৰণে হকে বিয়কে যিটো বিজেপি দলে দুহেজাৰ চৈধ্য চনৰ ইলেকশ্যনৰ পৰা কৰিছিলে হকে বয়কে তেওঁলোকে প্ৰতিশ্ৰুতি দি যায় তেনেকুৱা মূল্যহীন দিয়াৰ পোষকতা কোৱা হৈছিলে তাৰমানে আপোনাৰ ঊনৈশ চনত এনেধৰণৰ শক্তিবিলাকৰ লগত ঐক্য কাৰণ এইটো এটা নতুন বাট মুকলি কৰিছে এতিয়া গণতান্ত্ৰিক মহলে ভাবিছে যে বিৰোধী ঐক্য এটা যদি গঢ়ি নুঠে হয় তেতিয়াহ'লে হয়তো সমস্যা আছে বহুত হয় আৰু বিৰোধী ঐক্যৰ কথাটো বহুতে অনুভৱো কৰিছে গতিকে আপুনি এই বিৰোধী ঐক্য সংৰক্ষণ বিচৰা শক্তিবিলাকৰ লগত যিটো মিত্ৰতাৰ কথা আহিল সেই দিশত অসম বা অন্যান্য ৰাজ্যবোৰত কি হ'ব ন চাওক আমাৰ পলিচি আপুনি যদি যোৱা আমাৰ কংগ্ৰেছ শাসনৰ পোন্ধৰ বছৰৰ হেৰিটোত বিশেষকৈ আমাৰ ৰাজনৈতিক নেতৃত্বই এই কথাটো সদায় অনুভৱ কৰে স্বাধীনতাৰ সেই আন্দোলনৰ পিছৰ পৰা মই উদাহৰণস্বৰূপে দিছোঁ কনষ্টিটুৱেণ্ট এচেম্বলিত যিবিলাক ডিবেট হৈছিলে তাত গোপীনাথ বৰদলৈ ডাঙৰীয়া ছিক্স চিডিউলটো আজি ছিক্স চিডিউলটো কেলৈ গোপীনাথ বৰদলৈ বৰ সজোৰে উত্থাপন কৰিছিলে কাৰণ বিশেষকৈ গুজৰাটৰ দৰে ৰাজ্যতকৈ আমাৰ উত্তৰ পূবৰ ৰাজ্যবিলাকত আমাৰ এথনিচিটি আমাৰ যিবিলাক সত্তাবিলাক সেই সত্তাবিলাকক কংগ্ৰেছ দলে সন্মান কৰে আৰু সেই সত্তাবিলাকক আমি হেৰাই যাবলৈ দিব নোৱাৰোঁ প্ৰত্যেকটো জনগোষ্ঠীৰে সেইকাৰণে কি হৈছিলে ধৰক এতিয়া ইয়াত ছিক্স ছেডিউল কিছুমানক দিয়া হৈছে বা ট্ৰাইবেল ডিষ্ট্ৰিক্ট কাউন্সিল দিয়া হৈছে তাৰ লগে লগে আমাৰ এই পোন্ধৰ বছৰীয়া শাসনত এই যে ডেভেলপমেণ্ট কাউঞ্চিলবিলাক দিয়া হৈছিলে প্ৰত্যেকটো জনগোষ্ঠীৰ কাৰণে সেই উদ্দেশ্য মূল উদ্দেশ্য একেই যে প্ৰত্যেকৰে যাতে থন ধৰি উঠে প্ৰত্যেকেই আৰু প্ৰত্যেকেই এইবিলাকতো দুৰ্নীতিৰ বাহ হৈছে বহুত হয়তো তাৰ প্ৰয়োগ কৰোঁতে থাকিব পাৰে কিন্তু তাৰ যিটো উদ্দেশ্য কিন্তু কংগ্ৰেছৰ সুদীৰ্ঘ ৰাজত্বত এই আমাৰ উত্তৰ পূৰ্বাঞ্চলৰ জনগোষ্ঠীসমূহ এইটো লাহে লাহে এটা বেয়া ফাললৈ গতি কৰিলে ধ্বংসমুখী হ'ল সেইটোতো হয় কাৰণ এই গোটেই উত্তৰ পূৰ্বৰ যিটো জনবিন্যাসটো খুব আলহুৱা এইটো আপুনি ভাৰতৰ এইটো বুজিব পৰাকৈ ৰাজনৈতিক পৰিপক্কতা নাথাকিলে আচলতে উত্তৰ পূবত সঁচা কথা ক'বলৈ গ'লে শাসন এটা ৰাজনৈতিক দলে শাসন কৰিব নোৱাৰে মানে আচলতে ক'বলৈ গ'লে এইটো এটা নেতৃত্বৰ সংকটেই হয় যি যি শাসক দলৰ বুজি পাব লাগিব হয় আচ্ছা আমাৰ এতিয়া বিজেপিয়ে যিটো ধৰক হিন্দুত্ববাদৰ খেলা খেলিছে ইলেকশ্যন নিৰ্বাচনবিলাকত আৰু এতিয়া গুজৰাটত আপোনালোকৰ বিৰুদ্ধে অভিযোগ উঠিছে যে আপোনালোকে জাতিভেদক অস্ত্ৰ হিচাপে ল'লে এতিয়া কি কয় আপুনি ন চাওক বিজেপিৰ যিটো নীতি নীতিটো একেবাৰে স্পষ্ট তেওঁলোকৰ যিটো পেৰাডাইম বুলি কয় ৰাজনৈতিক পেৰাডাইম পেৰাডাইমটোৱে হ'ল ছেভেণ্টি পাৰ্চেণ্ট ভাৰ্চেছ থাৰ্টি পাৰ্চেণ্ট ধৰক অসমৰ ক্ষেত্ৰত বা বা এইটি পাৰ্চেণ্ট ভাৰ্চেছ টুৱেণ্টি পাৰ্চেণ্ট তেওঁলোকৰ কথাটো হ'ল যে এফালে এই সংখ্যালঘু ধৰ্মীয় সংখ্যালঘু মুছলমানসকল তেওঁলোকে কৈছে যে মুছলমানসকলৰ ভোট আমাক নালাগে আমাক ভোট লাগে এই যে আমি আশী শতাংশ সৰ্বভাৰতীয় পৰ্যায়ত আৰু অসমত হয়তো সত্তৰ শতাংশ এই মানুহখিনিক যদি আমি এক লগ কৰিব পাৰোঁ আমাৰ কিহৰ হয় আমিতো সদায় ৰাজনৈতিকভাৱে আমি টিষ্টি থাকিম আমি শাসনত থাকিম গতিকে একেবাৰে সাধাৰণ অৰ্থত সাধাৰণ ভাষাত তেওঁলোকৰ গোটেই পলিচিটোৱে হ'ল এইটো মেৰুকৰণ মেৰুকৰণ এই ত্ৰিছ শতাংশ অসমত যদি আছে সংখ্যালঘু মুছলমানসকলক তেওঁলোকেতো দুহেজাৰ চৈধ্য চনৰ ইলেকশ্যনৰ গোটেই ভাষণবিলাকত হিমন্ত বিশ্ব শৰ্মাইতো জানেই আতিশহ্য কৰে একেবাৰে বিভিন্ন ধৰণৰ কথা কৈ দিয়ে এসময়ত যেনেকৈ মোদীৰ বিৰুদ্ধে কৈছিলে যে পাইপলাইনে যদি মুছলমানৰ তেজ বয় সেইজন হিমন্ত বিশ্ব ওলটা শৰ্মাই পেলাই এনেকুৱা ধৰণৰ অতি হিন্দুত্ব হ'বলৈ গৈ পেলাই তেওঁ এনেকুৱা ধৰণৰ কথা ক'লে যে মুছলমানৰ ভোট নালাগে আমাক হিন্দুসকলক লাগে আৰু সেইটো নীতিৰ দ্বাৰাই তেওঁলোক পৰিচালিত হৈ আছে সদায় আজি হিন্দু বাংলাদেশ তেওঁলোকৰ এজেণ্ডাটো হ'ল হিন্দুত্ববাদ বা হিন্দুক মানে পলাৰাইজ কৰি মেৰুকৰণৰ যদি হিন্দুৰ ভোটটো আদায় কৰা শাসনত স্পষ্টও হৈছে অসমত কিন্তু এইটো হয় নেকি আৰু যে ভাৰতবৰ্ষৰ দৰে এখন ধৰ্ম নিৰপেক্ষ দেশত গোটেই হিন্দুবোৰে কথা নাই বৰ্তনাই তেওঁলোকৰ বক্তৃতা শুনি ভোট দিব সেইটোতো আচল যিটো ভাৰতীয় আজি বিৰোধিতাটো আহিছে এইটো হিন্দু মানুহৰ মাজৰ পৰাই তাৰ উহাটো উচিতই আৰু কাৰণ আমাৰ যিটো বহুত্ববাদ সেইটোৱে ভাৰতবৰ্ষৰ যিটো ক'ৰ দিয়েনে সেইটো কেনেকৈ সেইটো নহয় কিন্তু আপোনালোকে গুজৰাটত তেওঁলোকে হিন্দু মানুহৰ মাজত ধৰক যিধৰণে খোপনি পুতিব খুজিলে বা যিটো কৰিলে আৰু এইটো তেওঁলোকে হিন্দু হিন্দু কৰি ইউ পি ইউ কৰিলে তাত কৰিলে তাত আপোনালোকেও সেইটো ভাঙিবৰ কাৰণে অলপ জাতিভেদৰ আশ্ৰয় লৈ ভাগ ভাগ ঠিক সেই জাতিভেদৰটো বস্তু নহয় আচলতে চাওক ৰাজনৈতিকভাৱে সমীকৰণ আপুনি ৰণ কৌশলটো প্ৰস্তুত কৰিবই লাগিব কাৰণ নহ'লে তেওঁলোকৰ বিৰুদ্ধে আপুনি ৰণত কেনেকৈ অৱতীৰ্ণ হ'ব গতিকে ৰণকৌশল কৰিবলৈ যাওঁতে আমাৰ এইবিলাক সৰু সৰু যিবিলাক জনগোষ্ঠী আছে বা তেওঁলোকৰ যিবিলাক উঠি অহা নিজৰ যিবিলাক এছপিৰেশ্যনছ আছে সেইবিলাকক আচলতে আমি লৈ পেলাই তেওঁলোকক বিজেপিক আচলতে প্ৰতিহত কৰিবৰ কাৰণে এনেকুৱা অসমতো অহা নিৰ্বাচনত যিবোৰ হ'ব তাত এনেকুৱা অংক কৰা হৈছে নেকি নহয় চাওক প্ৰথম কথা মই এইটো কথা কওঁ যে দুহেজাৰ ষোল্ল চনৰ বিধানসভা নিৰ্বাচনৰ আগতে অসমত এটা কথা আমি কংগ্ৰেছ কিছুমান ক্ষেত্ৰত আমি পিছ পৰি থাকিলোঁ বিজেপি দলে চবকে লগত লৈ তিৱাকো লগত ল'লে মানে তিৱাৰ নেতাসকলক বড়োসকলক ল'লেই মিচিংসকলক ল'লে ৰাভাসকলক ল'লে তেনেকৈ বিভিন্ন ধৰণৰ লৈ পেলাই তেওঁলোকে এটা এটা মানে সেই যিটো হেৰিটো এটা পক্ষ পক্ষটো যিটো তৈয়াৰ কৰিলে কিন্তু এতিয়া তেওঁলোকে যিবিলাক প্ৰতিশ্ৰুতি দিছিলে আচলতে এতিয়া লিডাৰবিলাক যিবিলাক তেওঁলোকৰ জনগোষ্ঠীবিলাকৰ লিডাৰবিলাকেতো বিজেপিৰ দলত সোমাই গ'ল বা তেওঁলোকে ক্ষমতাৰ সোৱাদ ল'বলৈ আৰম্ভ কৰিছে বা ক্ষমতা মন্ত্ৰী হোৱাৰ আশাত ধৰক ৰণোজ পেগুৰ দৰে ব্যক্তি এতিয়া তেওঁলোকে মিচিঙৰ কথা সেই জনগোষ্ঠীৰ কথা নকয় কিন্তু সেই কথাটোৱে কি হ'ল তেওঁলোকৰ যিবিলাক বেচিক যিবিলাক কথা আছিলে যিবিলাক ইছ্যু আছিলে সেইবিলাকতো নাইকিয়া হোৱা নাই স্বাভাৱিকতে সেইকাৰণে দ্বিতীয় পৰ্যায়ৰ বা তৃতীয় পৰ্যায়ৰ নেতাই এতিয়া এওঁলোকৰ প্ৰতি আস্থা নাই এতিয়া আস্থা নোহোৱাৰ উপক্ৰম হৈছে গতিকে কথাটো হ'ল আমি তেওঁ আপোনালোকৰ লগত যোগাযোগ কৰিছে নেকি চাওক আমাৰ কথাটো একেবাৰে স্পষ্ট আমি খুব কংগ্ৰেছ দলে খুব শ্ৰদ্ধা সহকাৰে অকল ভোটত জিকিবৰ কাৰণে নহয় শ্ৰদ্ধা সহকাৰে তেওঁলোকৰ অনুভূতিবিলাকক আমি স্বীকৃতি দিয়াই নহয় সেই অনুভূতিবিলাকক আমি আমাৰ সীমাবদ্ধতাৰ মাজতে আমি তেওঁলোকক সামাজিক সাংস্কৃতিক ৰাজনৈতিক সকলো ধৰণৰ তেওঁলোকক ক্ষমতা দিয়াৰ পৰা আৰম্ভ কৰি যিটো আমি কাউঞ্চিলবিলাক কৰিছিলোঁ তেনেকৈ আমি আগবাঢ়ি যাব খুজিছোঁ কিন্তু ইয়াত এতিয়া আপোনাৰ বিৰোধী ঐক্যৰ ক্ষেত্ৰত কেনেকুৱা কিবা হৈছেনে কোনো কাৰণ এনেই যিটো ট্ৰেক টু লেভেল বুলি কয় আনুষ্ঠানিকভাৱেটো একো হোৱা নাই কিন্তু আমি মাজে মাজে এইজনে কথা পাতো অনানুষ্ঠানিকভাৱে হ'ব হয় মই দুটা কথাৰ কাৰণে প্ৰসংগটো ওলাইছোঁ এক হ'ল আপোনালোকৰ দলৰ মাজত বহুত বিৰোধ আছে আজমল ডাঙৰীয়াক লৈ বদৰুদ্দিন আজমলক হয় তৰুণ গগৈ নামেই নুশুনে আৰু অনেকে এইটো বিচাৰে আৰু এইটোও ঠিক যে তেওঁৰ যিবিলাক স্থিতি এতিয়াৰ সম্প্ৰতি লৈছে হিন্দু বাংলাদেশী বা অন্যান্য ক্ষেত্ৰত আৰু তেওঁ গুৰুত্ব আৰোপো কৈছে মোৰ এই সাক্ষাৎকাৰ তেওঁ বহুত কৈছে সেইফালৰ পৰা সেয়াই এটা ঐক্যৰ কথা আছে আৰু এটা আছে যে ধৰক অখিল গগৈ অখিল গগৈক আমি ব্যক্তি হিচাপে নাচালেও এটা শক্তি হিচাপে চাব লাগিব এটা প্ৰতিবাদী মানে হেৰি এটা তেওঁ গণভিত্তি থকা এটা সংগঠন তেওঁ ৰাজ তেওঁৰ ওপৰত অত্যাচাৰ চলিছে আপোনালোকৰ দিনতো চলিছিলে এতিয়া অলপ বেছিকৈ হৈছে অখিল গগৈৰ লগত তৰুণ গগৈ এটা সামান্য ইঙিতো দিছিলে সেইদিনা এঠাইত আৰু আপোনালোকৰ কালি আকৌ আপোনালোকৰ দলৰ মাজতে এইটো বিৰোধিতাও কৰিছে মই ভাবোঁ সেইটো এটা অনাহুত এটা পৰি পৰিস্থিতি হৈছে সেইটো কথা নহয় তৰুণ গগৈ ডাঙৰীয়াই যিখিনি কথা কৈছে মই ভালকৈ তেওঁ সঁচা কথাই কৈছে যে চাওক প্ৰয়োজন হ'লে প্ৰয়োজন হ'লে মানে কিছুমান ইছ্যুত এতিয়া কিছুমান ইছ্যুত ধৰক এতিয়া অখিল গগৈ কিছুমান তেওঁৰ এটা প্ৰতিবাদী কণ্ঠ সেই প্ৰতিবাদী কণ্ঠটোক আমি নুই কৰিব নোৱাৰোঁ আৰু তেওঁৰ জনভিত্তিও আছে যিকোনো জনভিত্তিত থকা নেতাৰ প্ৰতি আমাৰ সদায় সন্মান আছে গতিকে তেওঁৰ প্ৰতিও আমাৰ সন্মান আছে এইটো নহয় যে তেওঁৰ লগত আমি কিবা এলায়েঞ্চ কৰি পেলাই ইলেকশ্যন নামিম সেইটো কথা নহয় কিন্তু বিশেষকৈ ফাৰ্মাৰ্চা বুজি অহা বিশেষকৈ তেওঁ কিছুমান ইছ্যু লয় ধৰক বহুত ক্ষেত্ৰত আমাৰ বহুত অমিল আছে আৰু তাত মিল হোৱাৰো কোনো সম্ভাৱনা নাই কাৰণ তেওঁ কিছুমান বৰ কিন্তু তেওঁ ধৰক এতিয়া কিছুমান জেনুৱ কিছুমান কথা তেওঁ হেৰি কৰে সেইবিলাকত আমাৰ মিলাত একো আপত্তি নাই কাৰণ এতিয়া তেওঁ ধৰক খেতিয়কৰ কৃষিজীৱী মানুহৰ বা কিছুমান আমাৰ এইবিলাক ইছ্যু আছে সেইবিলাক জেনুৱেন কথা আমি কেতিয়াবা হয়তো বুজিব নোৱাৰোঁ কিন্তু তেওঁ সেইবিলাক যদি আঙুলিয়াই দিয়ে আৰু সেইটোততো আমি সেই বুজিব পৰা আমাৰ যিটো ৰেচনেলিটি সেইটো আছে কাৰণে কেতিয়াবা মানে ক'ৰবাত এটা এখন দুৱাৰ এখন খোলা থাকিব আৰু আজমলৰ সম্পৰ্কত মই বৰ দীঘলীয়াকৈ আজমল ডাঙৰীয়াৰ গোটেই তেওঁলোকৰ পাৰ্টিটো কৰাৰ পৰা আপুনি যদি চাই আজমল ডাঙৰীয়াৰ পাৰ্টতে যদিও মুখেৰে আৰু মই কৈছো যে যোৱাবাৰ আপোনাৰ লগত হিমন্ত বিশ্ব শৰ্মাৰ ইমানলৈকেও গৈছো সেইটোৱে কৈছো মই যে বহুত আগৰ পৰা এতিয়াও যোৱাবাৰ আপুনি মুছলমানৰ স্বাৰ্থ ক'লে তেওঁ হিন্দুৰ স্বাৰ্থ ক'লে হয় এনেকে এইটো হ'ল কিন্তু হলেওতো আমি এটা কথা ধৰি থাকিব নোৱাৰো এতিয়া পৰিস্থিতি সলনি হৈছে মই ৰাজনৈতিকভাৱেও আজমল ডাঙৰীয়াৰ লগত আমি বুজাবুজি কৰা প্ৰশ্নই নুঠিব নোৱাৰে মই আপোনাক স্পষ্টভাৱে কৈছোঁ এইটো আমাৰ কংগ্ৰেছ দলৰ আটাইতকৈ ডাঙৰ কথাটো হ'ল অন্ততঃ আজি দুটা দশক ধৰি ৰাজীৱ গান্ধীৰ দিনৰ পৰা মই কথাটো ক'ব খুজিছোঁ মই এই কথাটো স্পষ্ট কৰি দিব খুজিছোঁ আমাৰ অসমৰ কংগ্ৰেছ নেতৃত্বই যদি কিবা কথা এটা কয় যে এইটো আমাৰ জন মানুহ মানুহখিনিৰ কাৰণে এইটো অপকাৰী হ'ব দিল্লীৰ যিটো হাই কমাণ্ড বুলি কওঁ আমি উচ্চ নেতৃত্বই লগে লগে কথাখিনি বুজি পায় আৰু কংগ্ৰেছ নেতৃত্বৰ লগতে সদায় হয় তেতিয়াহ'লে আজমলক আজমল বদৰুদ্দিন আজমলক অহা নিৰ্বাচনৰ ধৰা কংগ্ৰেছে তেওঁক আপুনি কোৱাৰ দৰে হেৰি নকৰিলে গ্ৰহণ নকৰিলে তেওঁ যদি ভূমিকাটো যোৱাবাৰৰ দৰে হয় তেতিয়াহ'লে আপুনি কি ভাবিম তাৰ প্ৰভাৱ তেওঁ সাধাৰণ কথা হ'ল তেওঁ তেওঁৰ যিটো জনভিত্তি আছে মানে ৰিলিজিয়াছ মাইনৰিটি ওচৰত তেওঁ সেই জনবৃত্তি হেৰুৱাবলৈ আৰম্ভ কৰিছে তেওঁ সেইকাৰণে শংকিত হৈছে সেইকাৰণে তেওঁ পিগি বেকিং মানে কংগ্ৰেছৰ লগত জোৰ জৱস্থা নাই তেওঁ কাৰণ তেওঁ গণভিত্তিৰ ৰক্ষাৰ কাৰণে আৰু অহাবাৰ তেনেকুৱা কথা নুশুনিব বুলি ভাবে হিন্দুৱে হিমন্ত বিশ্ব শৰ্মাৰ কথা বা সোণোৱালৰ কথা হিন্দু মানুহখিনি চাওক প্ৰথম কথা হ'ল হিন্দু মানুহখিনি সদায় মই ভাবোঁ যে এই যিটো বিজেপিয়ে যেনেকৈ বিচাৰিছে তেনেধৰণে তেওঁলোকে তেওঁলোকে আচ্ছা মই এইখিনিতে মনলৈ আহিলে যে আপোনালোকৰ ৰাহুল গান্ধীয়েও আপুনি চাওক নেহেৰু পৰিয়াল এনেকুৱা এটা পৰিয়াল যি ধৰ্ম নিৰপেক্ষতাৰ প্ৰতীক বুলিয়েই ক'ব পাৰি হয় তেনে এটা পৰিয়াল আমি দেখিছিলোঁ ৰাজীৱ গান্ধীয়েও এসময়ত খুব এটা দৃঢ়স্থিতি লৈছিলে সাম্প্ৰদায়িকতাৰ বিৰুদ্ধে হয় বা হিন্দুৰ হিন্দুৰ সমস্যা বা হিন্দুক সন্মান নকৰাৰ কথা অহা নাই কিন্তু যিটো ৰক্ষণশীল হিন্দুত্ববাদৰ কথা আহিছে তেতিয়া কিন্তু তেওঁ পিছো হৈ আহিবলগীয়া হ'ল ভোটৰ অংকত আৰু ৰাহুল গান্ধীয়েও তাত আমি দেখিলোঁ যে মন্দিৰে মন্দিৰে ঘূৰি ফুৰিলে ভোট লৈ ডাঙৰ ডাঙৰ তেওঁ বিজেপি নেতাৰ ফোট ল'বলৈ ধৰিলে এই কথাবিলাকে গণতান্ত্ৰিক শক্তিবিলাকক বামপন্থী শক্তিবিলাকক স্বাভাৱিকটো অলপ এইটো কি প্ৰয়োজন এইটো নিন্দুত্ববাদ বুলি কৈছে এইটো কি প্ৰয়োজন আছে সেইটো কথা নহয় চাওক প্ৰথম কথা হ'ল এইটোৱে যে বিজেপি আৰু আৰ এছ এছ দলে এনেকুৱা ধৰণৰ অপপ্ৰচাৰ কৰিছিলে যে ৰাহুল গান্ধীক হিন্দু নহয় বুলিয়ে ক'বলৈ আৰম্ভ কৰিলে সেইটো নহয় আৰু গতিকে মানুহৰ মানুহ মান আৰু প্ৰমাণ কৰিবলৈ গ'ল নেকি প্ৰমাণ কৰিবলৈ নহয় কিন্তু ধৰ্মীয় যিটো আৱেগ ধৰ্মীয় যিটো আছে সেইটো ৰেচনেলিটি আনিবৰ কাৰণে সঁচা কথা ক'বৰ কাৰণে ৰাষ্ট্ৰীয় আনিবৰ কাৰণে আৰু মন্দিৰত যোৱাৰ এটাও এটা তেওঁলোকৰ পৰিয়ালত এইটো আছে এইখন সকলো জানে এইটো অস্বীকাৰ কৰা নাই কিন্তু ইলেকশ্যনত তেওঁ লাহে লাহে দেখিলে যে আমি বা পৰামৰ্শ দিয়া হ'ল তেওঁক যে আমি অলপ হিন্দু কৰিব লাগিব নহ'লে বিজেপি ল'ব কিন্তু মানুহে যদি হিন্দুৱেই কৰিব লাগে কংগ্ৰেছক কিয় বিজেপিত কৰিব কিন্তু বিজেপিৰ যিটো অতি হিন্দুত্ব যিটো আছে সেইটো সেইকাৰণে আপোনালোকে অলপ কোমল ৰাস্তা ধৰণে অতি হিন্দুত্ব খুব ক্ষতিকাৰক সেইটো বুজিলোঁ কিন্তু এওঁলোকেও এটা তেনেকুৱা ধৰণৰ হিন্দুত্ববাদৰ লাইন কিয় ল'লে আপোনাৰ দলে আমাৰ দলে কথাটো হ'ল কি আমিতো হিন্দু বা ৰাহুল গান্ধী ডাঙৰীয়া হিন্দু তেওঁ মন্দিৰলৈ যায় আৰু মই ধৰক আজি মন্দিৰলৈ মই দেখাই শুনাই বৰ পূজা পাৰ্বণ নকৰোঁ কিন্তু আশীৰ্বাদ ল'বলৈতো যাওঁ মানুহক বুজাব খুজিলে আৰু যে আমি হিন্দু বিৰোধী নহয় মুঠেই নহয় আমি হিন্দু বিৰোধী কেনেকৈ হওঁ আচ্ছা অসমত এটা বিখ্যাত ক'বলৈ বেয়া লাগে কিন্তু দেৱকান্ত বৰুৱাৰ দিনৰ পৰা আলিকুলি ৰাজনীতি বুলি কয় আৰু এতিয়া যোৱালি বা লোকসভা বিধানসভা নিৰ্বাচনত আমি দেখিছোঁ যে আলিও গুচি গৈছে কলিও বহুতখিনি গুচি গৈছে যিটো কাৰণে আপোনালোকৰ পৰাজয় হ'ল কিয় এনেকুৱা হ'ল প্ৰথম কথা হ'ল দেৱকান্ত বৰুৱাৰ কবিতা মই খুব ভাল পাওঁ কিন্তু দেৱকান্ত বৰুৱাৰ এই উক্তি মই মুঠেই পচন্দ নহয় সেইটোতো হয় কাৰণ তেওঁ আছে বাস্তৱতা থাকিবও পাৰে কিন্তু সেইটো আজিৰ যুগত প্ৰাসংগিকতা নাই প্ৰথম কথা হ'ল যে আমি সেই যিটো কয় যে দুটা অকল আলিকুলিৰ ওপৰতে কংগ্ৰেছ বৰ্তি আছে এই কথাটো একেবাৰে গোকাত অসত্য কথা কাৰণ আমি মই যিটো কথা কৈছোঁ কংগ্ৰেছ আদৰ্শ মতে আমি এই দুৰ্বল জনগোষ্ঠীবিলাকক আমি সহায়ৰ বুজিলোঁ বৰদলৈ সেইটো বুজিলোঁ কিন্তু ইতিমধ্যে আপোনালোকক দীৰ্ঘদিন এই চাহ বাগিচাৰ শ্ৰমিকসকলে ভোট দি আহিছে আপোনাৰ ৰিলিজিয়াছ মাইনৰিটিয়ে ভোট দি আহিছে আপোনালোকক আহিছে হয় তেওঁলোকক আপোনালোকে এক প্ৰকাৰ এপিজমেণ্ট পলিচিৰ কাৰণে সমালোচনাই কৰে কংগ্ৰেছক যে বেছি হৈ গৈছিলে দৰকাৰতকৈ আজি কিন্তু গেৰুৱা বাহিনীৰ উত্থান ঘটিছে চাহ আপুনিতো বেছি ভালকৈ জানিব উজনি অসমৰ পৰা যদি এইটো কিয় হ'বলৈ পাইছে এইটো এইটো হৈছে তেওঁলোকৰ উদ্দেশ্যটো এইটোৱেই যে আপোনালোকেতো পৰ্যালোচনাও কৰিব লাগিব ডেফিনেটলি কৰিব লাগিব তেওঁলোকৰ উদ্দেশ্যটো হ'ল তেওঁলোকে এতিয়া চাহ বাগিচাত তেওঁলোকে চাওক অতি মানে অৰ্থনৈতিকভাৱে অতি দুৰ্বল এই গোটেই জনগোষ্ঠীটো চাহ বাগিচা জনগোষ্ঠীটো তাত একেলগে একেটা লাইনত কোনোবা খ্ৰীষ্টান থাকে কোনোবা হিন্দু থাকে শ্ৰমিক থাকে আৰু এই দুৰ্বল মানুহখিনিক তেওঁলোকে আৰু দুৰ্বল কৰিবৰ কাৰণে বিজেপি আৰ এছ এছে কি কৰিছে এতিয়া তাত মানে হিন্দুত্বৰ এই বস্তুটো তেওঁলোকে উদ্বুদ্ধ কৰিবলৈ চাইছে তেওঁলোকে বেপটাইজ কৰিব বিচাৰিছে আজিকালি এতিয়া উজনি অসমত আমাৰ মই উদাহৰণটো দিছোঁ শাওণ মাহৰ যিটো কি ব'ল বম নে কিবা এটা হয় সেইবিলাক আগতে উজনি অসমত নাছিলে এতিয়া গাঁৱে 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 নহয় বিশেষকৈ বাগানৰ লাইনে লাইনে তেওঁলোকে কি কৰে আৰ এছ এছে একল বিদ্যালয়বিলাক একেবাৰে ৰঘুমলাৰ দৰে গোটেইবিলাক তেওঁলোকে স্থাপন কৰিছে একল বিদ্যালয়বিলাক আগতে এনেই নহয় এইটোতো সুযোগ কেনেকৈ পালে আপোনালোকৰ দীৰ্ঘদিনীয়া শাসনত অৰ্থনৈতিক আপুনি যিটো কৈছে অৰ্থনৈতিকভাৱে তেওঁলোকে এটা পৰ্যায়লৈ যাব নোৱাৰিলে বা নিয়া নহ'ল তেওঁলোকক যিটো কাৰণে এই সুযোগটো তেওঁলোকে ল'ব পাৰিলে সুযোগটোৰ কথা মই এইটো কথাই কৈছোঁ যে এটা কথা মনত ৰাখিব যে এই চাহ জনগোষ্ঠী মানে জনগোষ্ঠীবিলাক মই সৰ্ব বুলি কৈছোঁ আৰু তেওঁলোক এইটো কথা কোনো সন্দেহ নাই যে তেওঁলোক অৰ্থনৈতিকভাৱে খুব দুৰ্বল আৰু বিশেষকৈ পঢ়া শুনাৰ ক্ষেত্ৰতো তেওঁলোক পিছ পৰি আছে পঢ়া শুনা য'ত যিটো সমাজত নাথাকে সেইবিলাক দুৰ্বল হয় কিন্তু কংগ্ৰেছে যিবিলাক নীতি লৈছিলে শাসনকালত ধৰক প্ৰত্যেকখন বাগানতে বাগানতো বাহিৰতো গাঁৱত আছেই বাগানতো বিদ্যালয়বিলাক চৰকাৰীকৰণ কৰা হৈছে বিনামূলীয়া শিক্ষা দিয়া হৈছে কম্পালচৰি কৰাইটুকেশ্যন তাত প্ৰয়োগ কৰা হৈছে এইবিলাকৰ উদ্দেশ্য কি এইবিলাকৰ উদ্দেশ্য যাতে জনগোষ্ঠীক যাতে কাৰণ চাওক পইচা সোমাই দিয়া হৈছে সেইটো সেই কৈছে সেইবিলাক ক্ষণস্থায় এইবিলাক চমক দিবৰ কাৰণে তেওঁলোকে একাউণ্টত পইচা সোমাব এইটো ভোট পাবৰ কাৰণে কিন্তু তেওঁলোকে বাকী কাম দেখোন একো কৰিব পৰা নাই আৰু বুভুক্ষ চৰাই গান গাব নোৱাৰে নহয় কাৰণ তাত এই এনেকৈ কিমান দিন কৰিব তেওঁ মানুহে বুজি পাইছে এইবিলাক ধৰ্মীয় আৱেগেৰে বৰ বেছিদিন চলি থাকিব নোৱাৰে আমি আহিম আকৌ অন্যান্য প্ৰসংগলৈ খন্তেক পিছত ভাল মই এইবাৰ সুধিব খুজিছোঁ যে ধৰক নিৰ্বাচন আহিছে মানে পঞ্চায়ত নিৰ্বাচন আৰু এটা একে সময়তে শংকাও হৈছে যে পঞ্চায়ত নিৰ্বাচন সঁচাকৈ অনুষ্ঠিত হ'বনে নহয় কাৰণ তাত এন আৰ চিৰ কথা আহিছে সেই মানুহখিনিয়ে তাত কাম কৰিব লাগিব ইত্যাদি ইত্যাদি প্ৰসংগ তথাপিও কওঁ যে পঞ্চায়ত নিৰ্বাচনত আপোনালোক সফল হ'ব পাৰিব নোৱাৰে এটা কথা নিশ্চয় আমি সফল হওঁ কাৰণ মই আপোনালোকক এটা কথা ক'ব খুজিছোঁ যে আমাৰ কংগ্ৰেছৰ যিটো সাংগঠনিক যিটো দিশ আছে আমি অলপ মাজতে নিশকটীয়া হৈছিল ইলেকশ্যনত হোৱাৰ পিছত মানুহৰ মনোবল অলপ হেৰাই অলপ ধৰক বহি থাকে কিন্তু আমাৰ সাংগঠনিক যিটো গোটেই সংগঠনটো বৰ অসমত বৰ সক্ষম আৰু খুব শক্তিশালী আৰু সেই কথা আমাৰ কেন্দ্ৰীয় নেতৃত্বই সেইটো স্বীকাৰ কৰে যে অসমত আমাৰ আগৰ পৰাই আমাৰ সাংগঠনিক সেইটো আমাৰ খুব সক্ষম আমি ইতিমধ্যে অসমৰ চুকে কোণে পঞ্চায়ত নিৰ্বাচন সম্পৰ্কে আমাৰ গোটেইবিলাকক আমি উদ্বুদ্ধ কৰিব পাৰিছোঁ দলীয় কৰ্মী একেবাৰে তৃণমূল পৰ্যায়ৰ কৰ্মী গতিকে আজি আজিৰ দিনটোতে অসমৰ চাৰিওফালে ক'ৰবাত নহয় ক'ৰবাত আমাৰ যিটো মণ্ডল পৰ্যায় বুলি কওঁ আমি বুথ পৰ্যায়ত ক'ৰবাত নহয় ক'ৰবাত আমাৰ মিটিং মাতাং আমাৰ দলীয় কৰ্মীসকল গৈছে তেনেকুৱা ধৰণৰ কিন্তু আপোনালোকৰ যিসকলে হাৰিলে ধৰক ভাল ভাল নেতা আপুনিও হাৰিছে তেওঁলোক সমষ্টিলৈ নাযায় বা কৰ্মীসকলৰ লগত সেইটো কথা নহয় মোৰ অৱশ্যে মই গৈ আছোঁ মই মাজতে ইলেকশ্যন হৰাৰ পিছত মোৰ এটা একাডেমিক প্ৰজেক্টত মানে দিল্লীৰ চেণ্টাৰ ফৰ পলিচি ৰিচাৰ্চেটিঙে দিছিলে এই ফল আউট অফ ব্ৰেক্সিট বুলি যে ব্ৰেক্সিটৰ যিটো ব্ৰিটেইনৰ এটা এখন ছেমিনাৰত মই যাব লগা হ'ল তাৰপিছতে চাউথ ইষ্ট এছিয়ান কাণ্ট্ৰিজবিলাকৰ ইমাৰ্জিং অপৰচুনিটিজ ইকনমিক অপৰচুনিটিজৰ ওপৰত মোক এটা প্ৰজেক্ট কৰিবৰ কাৰণে পলিটিচিয়ান হিচাপে মোক দায়িত্ব দিছিলে গতিকে মই যোৱা সময় দিবলগীয়া হ'ল তাত মই যোৱা ছয় সাত মাহমানে দিলোঁ মই এতিয়া মই আকৌ ফ্ৰী হৈ গ'লোঁ এতিয়া মই ৰাজনৈতিক দেখা পাম আজিয়ে হৈছে আচ্ছা কচোন কিয় জিকিব আপোনালোক কিয় সাফল্য পাব সেইকাৰণে যে চাওক লাহে লাহে মানে তেওঁলোকে এনেকুৱা ধৰণৰ প্ৰতিশ্ৰুতি দিছিলে মানুহক পৰিৱৰ্তন কৰিব বোলে চাৰিওফালে পৰিৱৰ্তন কৰা যেনেকুৱাবিলাক কৰিছিলে সেইবিলাক আচলতে যে এটা আচলতে প্ৰতাৰণা প্ৰশসন হৈছে সাধাৰণ মানুহে হাৰে হাৰে বুজি পাইছে এতিয়া কথাটো প্ৰত্যেকটো ক্ষেত্ৰতে কাৰণ ইকনমি গোটেই মূল্য বৃদ্ধি হুহুৱাই বাঢ়ি হৈছে তেওঁলোকৰ আগতে যিবিলাক সা সুবিধা যিবিলাক আছিলে সেইবিলাক নাইকিয়া হ'ল তাৰোপৰি এনেই চমক সৃষ্টি তেওঁলোকে কৰিবলৈ চেষ্টা কৰিছিলে বা কৰি আছে এতিয়াও বেলেগ বেলেগ ধৰণৰ উৎসৱ পাৰ্বণ এইবিলাক কৰি আছে কিন্তু আচলতে সাধাৰণ মানুহ খুব ক্ষুদ্ধ হৈছে সেইটো এটা কথা আৰু দুই নম্বৰ কথা যে এই যে মানুহে এই এইটো দুগুণভাৱে এটা প্ৰতিশোধ পৰায়ণ মনোভাৱ এটা ল'ব যেন আমাৰ লাগিছে এইকাৰণে যে এই যে মিছা কথা কৈ পেলাই প্ৰতাৰণা কৰি পেলাই তেওঁলোকে যে ক্ষমতালৈ আহিলে সেইটোত আচলতে মানুহ যেতিয়া ক্ষুব্ধ হৈ যায় তেতিয়া তেওঁলোকে কিন্তু আপোনালোকৰো বিশ্বাসযোগ্যতাৰ প্ৰশ্ন এটা আছে কাৰণ পোন্ধৰ বছৰ অতিষ্ঠ হৈ মানুহে বিজেপি বুলি সকলোৱে গতিকে আপোনালোকে এতিয়া এই যে বিশ্বাসযোগ্যতা ঘূৰাই আনিবৰ কাৰণে বা এনেকুৱা সম্ভৱ কিয় হৈছো বুলি নহয় কাৰণে নেকি নহয় নহয় এইটো কথা মই কোৱা নাই মই কোনো কথাই ক'ব গৈ চাওক স্বাভাৱিকতে পোন্ধৰ বছৰ কাল একেলথাৰি শাসনত থকাৰ পিছত গণতন্ত্ৰত এইটো আৱশ্যম্ভাৱী মানে যিটো উচিত উচিতো নিশ্চয় উচিত আৰু মোৰ কথাকে কওঁ এতিয়া মই মই চাৰিবাৰ জিকিলোঁ মাৰ্ঘেটাৰ পৰা একেৰাহে একেৰাহে মানুহে মোৰ দেখি দেখি আমনি পায় নহয় সদায় নতুন কিবা এটা বিচাৰে সেইটো স্বাভাৱিক অতি আমাৰ হিউমেন নেচাৰ গতিকে সেইটোত আৰু আটাইতকৈ ডাঙৰ কথা যে আমিও আত্মবিশ্লেষণ কৰিব পাৰোঁ যে আমি ক'ৰবাত ভুল কৰিছিলোঁ কিবা কৰিছিলোঁ আত্মবিশ্লেষণ হৈছেনে মই ভাবোতো হৈছে আপোনাৰ দলৰ সমষ্টিত কেনেকুৱা আপোনাৰ এতিয়া মোক চাৰিওফালৰ পৰা মাতি থাকে টেলিফোন মেছেজ বিভিন্ন ধৰণৰ সকলোৱে বজাৰে সমাৰে দোকানীয়ে ফোন কৰে মোকে কৰে আৰু প্ৰত্যেক কথাতে তেওঁলোকে আমি বৰ ভুল কাম কৰিলোঁ বৰ ভুল কাম কৰিলোঁ তেওঁলোকক প্ৰতি মই এইটোৱে কথা যে মই কোনো দুখ পাই পেলাই বা তেওঁলোকৰ পৰা আঁতৰি থকা নাই মই আচলতে এই মোৰ প্ৰজেক্টটোৰ কাৰণে অলপ মই ব্যস্ত হৈ আছিলোঁ কিন্তু মই তেওঁলোকক কিন্তু আপুনি ভাস্কৰ শৰ্মাৰ দৰে এগৰাকী নেতা হাৰিবলগীয়া কি হ'ল প্ৰদ্যুৎ বৰদলৈ হৈ যায় ৰাজনীতিত এই ধৰণৰ হৈ যায় কিয় জিকিলে চাওক নহয় নহয় আচলতে মই সৰু কথা এটা ক'ব খুজিছোঁ আমাৰ তেওঁলোকৰ বিজেপিৰ যিটো পলিচি বিজেপিৰ পলিচি এতিয়া মোৰ সমষ্টিতে মই উদাহৰণ হিচাপে দিব খুজিছোঁ তাত মাত্ৰ এক শতাংশ ধৰ্মীয় সংখ্যালঘু এক শতাংশ তাত তেওঁলোকে এনেকুৱা ধৰণৰ কৰিলে মানে সেই মোদী ডাঙৰীয়া এইবিলাকত সিদ্ধ হস্ত মই কৈছোঁৱেই যে এই আজমল ডাঙৰীয়া এবাৰ তৰুণ গগৈ ডাঙৰীয়াক এখন মেমৰি নাম দিবলৈ গৈছিলে তেওঁৰ এম এল এসকলক লৈ মেমৰিডামখন দিওঁতে তৰুণ গগৈ হাতত দিছে নহয় দি পেলাই কেমেৰামেন লৈ গৈছে তেওঁলোকে হাঁহি হাঁহি আটাইকেইজনে চাই পেলাই কেমেৰালৈ ফটো তুলিলে বিজেপি দলে কি কৰিলে ইলেকশ্যনৰ আগতে এমাহমানৰ আগতে গোটেই হৰ্ডিং টৰ্ডিং এনেকুৱা প্ৰচাৰ কৰিলে যে বুজাবুজি চুক্তি হৈ গ'ল তাৰমানে কংগ্ৰেছৰ লগত এই আজমল ডাঙৰীয়াৰ চুক্তি হৈ গ'ল এনেকুৱা ধৰণৰ প্ৰচাৰ কৰিলে যে আমাৰ এতিয়া মানে এইটো বিজেপি দলৰ প্ৰচাৰ যে গোটেই আমাৰ মানে কংগ্ৰেছ জিকিলে গোটেই বাংলাদেশীৰে উজনি অসম আৰু সেইটো এটা বৰ ডাঙৰ কাৰহক আচলতে এণ্টি এন কেম্পেঞ্চো আছে পোন্ধৰ বছৰ একেলগে মানুহ এইবিলাক আছে ধৰ্মীয় আৱেগ অধৰ্মীয় আৱেগ আৰু এই সমীকৰণবিলাক এনেকুৱা ধৰণৰ তেওঁলোকে কৰিলে কিন্তু এজনেতো কৈছিলে বিজেপিৰ পৰা যে আজমলক শেষ শৰাইঘাটৰ যুদ্ধ আজমলক কিমান এক কিলোমিটাৰ নে কি সোমাবলৈ দিয়া নহ'ব এইবিলাক কি এইবিলাক কথা তেওঁলোকে মানুহক তেওঁলোকৰ প্ৰব্লেমটো হৈছে এইটোৱেই তেওঁলোকে মানুহক কথা কয় কিন্তু ভিতৰে ভিতৰে আজমলক তেওঁলোকে শিখন হিচাপে ব্যৱহাৰ কৰে কংগ্ৰেছক পৰাভূত কৰিবৰ কাৰণে আজমল ডাঙৰীয়াৰ হতুৱাই চাৰিওফালে কেণ্ডিডেট দিয়ে তেওঁলোকৰ মাজত বুজাপৰি আছে বুজা পৰা আছে আপুনি অৱশ্যে ক'লেই যে অহাবা সেইটো সম্ভৱ নহ'ব নহয় আচ্ছা এতিয়া আহোঁ আপোনালোকৰ ইয়াত অসম প্ৰদেশ কংগ্ৰেছ কমিটি ৰিপুণ বৰা সভাপতি ৰিপুণ বৰা ডাঙৰীয়াই যিধৰণে দলটো আগবঢ়াই নিব লাগিছিল সেইধৰণে পৰা নাই বুলি এটা সততে চৰ্চা হয় এইটো মোৰ অভিযোগ নহয় এইটো আপোনালোকৰ দলৰ প্ৰায় অহা বহুত অভিযোগ আপোনাৰ অভিমত কি চাওক মই ৰিপুণ বৰা ডাঙৰীয়া মই এইটো এই এই দিশতে মই সুযোগ পাই পেলাই কৈছোঁ যে মোক কংগ্ৰেছ ৰাজনীতিলৈ অনা ব্যক্তিজনেই হ'ল ৰিপুণ বৰা ডাঙৰীয়া ৰিপুণ বৰা ডাঙৰীয়া কটন কলেজত মোৰ অগ্ৰজ আছিলে তেওঁ কটনৰ জয়েণ্ট ছেক্ৰেটেৰী আছিলে আৰু মই যিটো হোষ্টেলত আছিলোঁ তেওঁ সেইটো হোষ্টেলতে আছিলে মোতকৈ ছিনিয়ৰ তেওঁ কেইবাবছৰ আৰু তেওঁ এন এছ ৱাইত মোক আনিছিলে ৰিপুণ বৰা ডাঙৰীয়াৰ এটা বৰ ডাঙৰ গুণ আছে যে তেওঁ খুব কঠোৰ পৰিশ্ৰম কৰিব পাৰে সাংঘাটিক কঠোৰ পৰিশ্ৰম কৰিব পাৰে আৰু বৰ যিটো পদত বদলি নোৱাৰে নহয় দৰকাৰ হ'লে মই পাৰোঁ দৰকাৰ হ'লে মই পাৰোঁ কিন্তু মই কথাটো মই এইটোৱে ক'ব খুজিছোঁ যে তেওঁ খুব পৰিশ্ৰম পৰিশ্ৰমী আৰু তেওঁ বৰ সুসংহত হৈ তেওঁ কাম কৰিব বিচাৰে চাওক সীমাবদ্ধতা চবৰে আছে আৰু থাকিবই কিন্তু ৰিপুণ বৰা ডাঙৰীয়াক মই কৃতিত্ব দিব খুজিছোঁ যে কংগ্ৰেছ দলটোক তেওঁ যথেষ্ট সংগবদ্ধ কৰি পেলাই তেওঁ আগুৱাই নিবলৈ চেষ্টা কৰিছে সেই এনেকুৱা এটা অভিযোগ আছে যে প্ৰদ্যুৎ বৰদলৈ ইমান এগৰাকী জ্যেষ্ঠ নেতা হৈ যিধৰণে সহায় সহযোগ কৰিব লাগিছিল ৰিপোনবাৰ কৰা নাই সেইটো নহয় মইতো মিডিয়া ডিপাৰ্টমেণ্টৰ মোক দায়িত্ব দিয়াৰ পিছত তেওঁৰ লগত পৰামৰ্শ তেওঁৰ লগত মই কথা বতৰা পাতি আপুনি নিজে সভাপতি হ'ব খুজিছিল মই হ'ব খোজা নাই হ'ব খোজা নাই মই এটা সময়ত যেতিয়া আমাৰ নিৰ্বাচন হোৱাৰ কথা আছিলে নিৰ্বাচন হোৱাৰ কথা যদি মই প্ৰতিদ্বন্দ্বিতা কৰিলোঁহেঁতেন বুলি মইতে সুধিলে সুধিছিলে তে মই কৈছোঁ যে দৰকাৰ নহয় মই প্ৰতিদ্বন্দ্বিতা কৰিম কাৰণ আজি এতিয়া মই এটা পৰ্যায়ত আহি উপস্থিত হৈছোঁ গতিকে গণতান্ত্ৰিকভাৱে নিৰ্বাচন যদি হয় মই প্ৰতিদ্বন্দ্বিতা কৰিব পাৰোঁ এতিয়া নিৰ্বাচন নহয় চাগৈ ন এতিয়া তাৰপিছত আমি সকলোৱে সৰ্বসন্মত সিদ্ধান্ত গ্ৰহণ কৰিলোঁ যে এই ৰাহুল গান্ধী ডাঙৰীয়া এতিয়া সভাপতিৰ দায়িত্ব লয় তেওঁ আপোনাৰ লগতে তৰুণ গগৈৰো এটা বিৰুদ্ধে অভিযোগ আছিল যে তেওঁ যিধৰণে সহায় কৰিব লাগিছিল কোনোবা কৰা নাই আৰু এইবোৰ কথা আপোনাৰ কাণত নিশ্চয় পৰে এইবিলাক আচলতে বাহিৰত কেতিয়াবা এনেও ওলায় মই সৰু কথা এটা কৈছোঁ এতিয়া ৰিপুণ বৰাদেউক মাজতে অগপ দলৰ পৰা সমালোচনা কৰিছিলে অতুল বৰা ডাঙৰীয়াই কৈছিলে যে তিহাৰ জেলৰ কয়দীৰ পৰা আমি কথা শুনি তেনেকুৱা ধৰণৰ মইতো তেতিয়া কংগ্ৰেছ দলৰ পৰা হৈ আহি পেলাই মই তেওঁক ৰিপুণ বৰা ডাঙৰীয়াক মানে যিটো কৈছিলে তাৰ মই প্ৰতিবাদ কৰাই নহয় মই এইটো খণ্ডন কৰিছিলোঁ আৰু এইবিলাক তেওঁক আমি প্ৰত্যেকটো ক্ষেত্ৰতে আমি সহায় সহযোগ কৰি আছোঁ তৰুণ গগৈ ডাঙৰীয়াক সহায় সহযোগ কৰিছে কাৰণ যেতিয়াই তেওঁ পৰামৰ্শ বিচাৰে কিন্তু প্ৰদেশ কংগ্ৰেছৰ সদায় সভাপতি হিচাপে আমি অলপ ভিতৰুৱা খবৰ ৰখা সাংবাদিক হিচাপেও জানো যে তেওঁৰ প্ৰথম পচন্দ আছিলে আপুনি কাৰণ তৰুণ গগৈ আৰু তেওঁৰ যিহেতু দিল্লীত এটা তেওঁৰ কথাৰ মূল্য থাকে এগৰাকী জ্যেষ্ঠ নেতা তেওঁ প্ৰস্তাৱো কৰিছিলে আপোনাৰ নাম চাওক মই আপোনাক এটা কথা কওঁ তৰুণ গগৈ ডাঙৰীয়াৰ লগত মই বহুত দিন ধৰি পেলাই কাম কৰিছোঁ মই খুব সন্মান কৰোঁ আৰু তেওঁৰ পৰা শিকিবলগীয়া বহুত আছে কিন্তু তেওঁ যদি কিবা কৰিছে মোক কেতিয়াও কোৱা নাই আৰু ময়ো তেওঁক সোধা নাই তেওঁ যিটো কথা কৈছে যে তেওঁ প্ৰথম পচন্দ মই আছিলোঁ তেওঁ মোক কেতিয়াও কোৱা নাই বা মোক জানিবলৈও দিয়া নাই আপুনি এসময়ত আসনখন এৰি দিছিলে নহয় তেওঁ মাঘাত মই আসন এৰি দিয়া নাই কাৰণ মইতো তেতিয়া এম এল এ নাছিলোঁ যিজন হাৰিছিলে তেওঁ নহয় কথাটো হ'ল এনেকুৱা নাইণ্টি চিক্সত যেতিয়া গগৈয়ে আপোনাক জিকি পেলাই মই এজন খুব ডিচিপ্লিন কৰ্মী হ'লেও তৰুণ গগৈৰ লগত আপোনাৰ এটা ঘনিষ্ঠতা আছে আছে কাৰণ তেওঁ মই তেওঁক মই খুব শ্ৰদ্ধা কৰোঁ সন্মান কৰোঁ আৰু মই ভাবোঁ যে অসমৰ ৰাজনীতিত তেওঁৰ নিচিনা মানে তেওঁ খুব আধুনিক মনৰ এগৰাকী ৰাজনীতিবিদ আৰু অসমৰ পৰি যিটো ৰাজনীতিক তেওঁৰ যিটো পৰিপক্কতা সেই পৰিপক্কতা বহুত আছে গতিকে মই আৰু তেওঁ সদায় লিবাৰেল এটা কথাও ঠিক খুব অকল ধৰ্ম নিৰপেক্ষই নহয় তেওঁ প্ৰত্যেকটো ক্ষেত্ৰতে মুক্ত মনৰ তেওঁ সেইটো অৱশ্যে আমি সাংবাদিকসকলেও অনুভৱ কৰে কাৰণ সেই সময়ত সাংবাদিকসকলে ইমান তেওঁক সমালোচনা কৰিছিলোঁ আমি কিন্তু কেতিয়াও তেওঁ প্ৰতিশোধ পোৱা ন দেখা যায় অথচ আপোনালোকৰ দলৰ বহুতেই তেওঁক মানে তেওঁক প্ৰভাৱিত কৰাৰ চেষ্টাও কৰা বুলি শুনা যায় মাজে মাজে তেনেকুৱা দুষ্ট চক্ৰৰ দ্বাৰা প্ৰভাৱিত হোৱা যেন মোৰো লাগিছিলে কিন্তু সেইটো কথা বেলেগ কিন্তু মই ভাবোঁ যে তেওঁৰ সান্নিধ্যত থকাটো মোৰ এটা সৌভাগ্য আচ্ছা আপুনি ছিয়ান্নব্বৈ চনত তেওঁক তেওঁক মানে তেওঁৰ নিৰ্বাচনত জিকিব যথেষ্ট কাম কৰিছিল মই এজেণ্ট আছিলো মাৰ্ঘেৰিতা যিহেতু মোৰ নিজৰ বাহিৰৰ পৰা আপোনাৰ জন্ম মাৰ্ঘেৰিতা মোৰ জন্ম আমাৰ গোটেই পৰিয়ালটোৰ আমাৰ হাতে তাতে থাকে এতিয়া অলপমান আহিম কেইটামান অভিযোগৰ বিষয়ে ইয়াততো আৰু অভিযোগ আহিবই যে এনেধৰণৰ যে ছাত্ৰকালৰ পৰা প্ৰদ্যুত বৰদলৈ ক্ষমতা লভি আছিল আৰু জৰুৰীকালীন সময়ত অসমৰ প্ৰতিখন মহাবিদ্যালয়ৰ ছাত্ৰ একতা সভাই ইন্দিৰা গান্ধীক বৰ্জন কৰিছিল আপুনিও এতিয়া ইমাৰ্জেঞ্চিক ঠিক নাছিল বুলি কৈছে কিন্তু আপুনি তেজেৰে চিঠি লিখি গান্ধীক ইন্দিৰা গান্ধীক সেইটো সেইটো সত্য নহয় মই কেতিয়াও মই তেজেৰে চিঠি লিখি ইন্দিৰা গান্ধীক দিয়া নাছিলোঁ মই আপোনাক কথাটো কৈ দিওঁ মই কটন কলেজৰ নিৰ্বাচিত সাধাৰণ সম্পাদক আছিলোঁ আৰু তেতিয়াই মই মোক কংগ্ৰেছ দলৰ প্ৰতি মোৰ আগৰ পৰা মোৰ ককা দেউতা কংগ্ৰেছ দলৰ খুব ডিব্ৰুগড়ত কংগ্ৰেছ দলৰ খুব একনিষ্ঠ হেৰি আছিলে আমাৰ পৰিয়ালটোত আছিলে আৰু মই কটন কলেজৰ জেৰেণ্ট ছেক্ৰেটেৰী থকা অৱস্থাত মই এন এছ ৱাইত যোগদান কৰিছিলোঁ এন এছ ৱাইৰ পৰা মই সেই তেতিয়াৰ পৰাই মই কংগ্ৰেছ কৰিছোঁ ছাত্ৰ জীৱনৰ পৰা ইন্দিৰা গান্ধী যেতিয়া হাৰিলে মই তেতিয়া কটনগঞ্জৰ জেণ্ট ছেক্ৰেটেৰী হাৰি পেলাই বহুত দিন তেওঁ ৰাজনীতিত নাছিলে তাৰপিছত যেতিয়া প্ৰথম তেওঁ অসম ভ্ৰমণলৈ আহিছে ছেভেণ্টি এইটত তেতিয়া মই কটনগঞ্জৰ জেণ্ট ছেক্ৰেটেৰী মই তেওঁক গৈ পেলাই লগ ধৰিছিলোঁ কাৰণ মোৰ এটা তেওঁৰ প্ৰতি এটা সদায় এটা শ্ৰদ্ধাৰ ভাৱ এটা আছে আৰু লগ ধৰিছিলোঁ আৰু তেতিয়া মই এন এছ ৱাইটোৱে আছোঁ সেইকাৰণে সেই সেইকাৰণে বহুত ধৰণৰ প্ৰতিক্ৰিয়া হৈছিলে কিন্তু মই তেজেৰে চিঠি লিখিবলৈ দিয়া নাহে তেওঁ কেতিয়াও প্ৰতিক্ৰিয়া মানে আপোনাক এলাগেও কৰিছিলে আপুনি গুচি গৈছিলে দিল্লীলৈ নহয় নহয় দিল্লীলৈ মই পঢ়া শুনা কৰিবলৈ গৈছোঁ মই যেতিয়া বি এ ফাইনেল দিয়ে মই উচ্চ শিক্ষাৰ কাৰণে আপুনি যে জে এন ইউলৈ গ'ল তাৰ এখনতো জে এন ইউ এখন বিখ্যাত বিশ্ববিদ্যালয় হয় তাত এটা বামপন্থী পৰিৱেশ চিন্তা চৰ্চাৰ পৰিৱেশ আছে হয় তাত গৈ আপুনি অনুভৱ কৰিল নেকি যে আপোনাৰ ইন্দিৰা গান্ধীয়ে সমৰ্থন কৰাটো আপোনাৰ ঠিক নাছিল নহয় সেই কথা নহয় ইন্দ ইমাৰ্জেঞ্চিৰ সময়তে চাওক মই তেতিয়া কলেজীয়া ফাৰ্ষ্ট ইয়েৰৰ হায়াৰ ছেকেণ্ডেৰী পাছ কৰি পেলাই মই ফাৰ্ষ্ট ইয়েৰৰ ষ্টুডেণ্ট তেতিয়া যিটো বিশ্লেষণ কৰাৰ হয়তো তেতিয়া ইমান পৰ্যায়ত নাছিলোঁ কিন্তু ইমাৰ্জেঞ্চিটো গণতন্ত্ৰত তেওঁ ইন্দিৰা গান্ধীয়ে নিজেও হয়তো স্বীকাৰ কৰি গৈছে ইমাৰজেঞ্চি পিছত যেতিয়া উঠালে তেওঁ স্বীকাৰ কৰি গৈছে গতিকে ৰাজনৈতিক বিশ্লেষণ আত্মবিশ্লেষণ কৰাটো দৰকাৰ সেই সময়ত তেওঁক হেৰি থকা মানুহৰ কিছুমানৰ সাংঘাতিক ভূমিকা আছিল নিশ্চয় আছিলে কিন্তু আমিতো আৰু কোন কোটাৰ আমিতো তেনেকুৱা নাছিলোঁ নহয় কিন্তু মই আপোনাক এইটো কথাই ক'ব খুজিছোঁ যে মই কটন কলেজৰ পৰা যথাৰীতি পৰীক্ষাত পাছ কৰি পেলাই মই মেধাৰ ভিত্তিত ইউনিভাৰ্চিটি আৰু জে এন ইউ দুইটাতে মই এডমিশ্যন ল'লো তাৰ কাৰণ এইকাৰণে মই দিল্লী ইউনিভাৰ্চিটি মই অংক খুব বেয়া পাওঁ মোৰ যিটো ছাবজেক্ট ইকনমিক্স ইকনমিক্সত দেলহী ইউনিভাৰ্চিটিৰ যিটো মডিউলটো মানে অংকৰে ভৰ্তি মই বৰ ভয় খালোঁ মই বোলো এনেকৈ বেছি অংক হ'লে মই ফেইল কৰিম আৰু দ্বিতীয়তে তাৰ বিপৰীতে জে এন ইউত বহুত সুবিধা আছে জে এন ইউত প্ৰথম কথা হ'ল পঢ়াৰ খৰচ খুব কম আৰু দুই নম্বৰ তাত পৰিৱেশটো ইমান গণতান্ত্ৰিক মই আকৃষ্ট হ'লোঁ গতিকে একেলগে দুইখন ইউনিভাৰ্চিটি মই এডমিশ্যন পাইছিলোঁ কেইদিনমান ইয়াত ক্লাছ কৰি পেলাই মই তাৰপিছত জেন ইকনমিকছে পঢ়িলে হয় তাত অংক বেছি তাত তাত বেলেগ বেলেগ ধৰণৰ অল্টাৰনেটিভ মডিউল আছে গতিকে মোৰ আচ্ছা আমাৰ এতিয়া আছিলে যিটো অভিযোগ দুই হয় যে অসম আন্দোলনৰ সময়ত যেতিয়া আন্দোলনকাৰীৰ শুভৰ বলি হৈছিল কংগ্ৰেছীসকল তেতিয়া আপুনি দিল্লীত এক প্ৰকাৰ আত্মগোপন কৰি আছিল মই কেনেকৈ মই পঢ়া শুনা কৰিবৰ কাৰণে অসম আন্দোলন আৰম্ভ হোৱাৰ আগে আগে মই বি এ পৰীক্ষা দি তেতিয়া দুবছৰীয়া বি এ আছিলে বি এ পৰীক্ষা দি পেলাই মই উচ্চ শিক্ষাৰ কাৰণে দিল্লীলৈ গুচি গ'লোঁ আৰু ছেভেণ্টি নাইনৰ পৰা এইট্টি ফাইভলৈকে মই দেলি জে দিল্লী ইউনিভাৰ্চিটি ইণ্ডিয়ান ইনষ্টিটিউট অফ মাৰ্কেটিং মেনেজমেণ্ট আৰু মই জেন ইউত পঢ়া শুনা কৰি আছোঁ অসম আন্দোলন এইট্টি ফাইভত শেষেই হ'ল মই কেনেকৈ আত্মগোপন কৰিম কিন্তু মই লগতে আৰু এটা কথা কওঁ যে অসম আন্দোলনৰ সময়ত দিল্লীৰ যিটো আছাদ বুলি কয় অসমীয়া ছাত্ৰৰ যিটো অনুষ্ঠান তাৰ মই সক্ৰিয় সদস্য আছিলোঁ যেতিয়া এই আন্দোলনকাৰীসকল যেতিয়া আলোচনাৰ কাৰণে প্লেইনত তেওঁলোকক মাতি পঠিয়াই একেলগে পঁচিছজনৰ পৰা বিৰাল্লিছজন পঞ্চাছজন যায়গৈ তেওঁলোকক আমি আছাদৰ পৰা অসমীয়া ছাত্ৰ সংঘৰ পৰা আমি তেওঁলোকক বিভিন্ন ধৰণৰ সহায় সাৰ্থী আগবঢ়াইছিলোঁ বৰ্ড ক্লাবত ধৰ্ণা হয় প'ষ্টাৰিং কৰে সেইবিলাকতো মই জড়িত আছিলোঁ কিন্তু অৱশ্যে পিছত মোৰ তেওঁলোকৰ কৰ্মকাণ্ড দেখি পেলাই মই অলপ যিটো কয় তেতিয়া আপুনিটো যথেষ্ট মেধাৱী আছিল তাৰমানে অসম আন্দোলন আপুনি সমৰ্থন কৰিছিল অসম আন্দোলনৰ এটা আৱেগিকভাৱে যিটো এটা ইছ্যু এটা হৈছিলে প্ৰথম পৰ্যায়ত আমি কৰিছিলোঁ কিন্তু যেতিয়া বুজিব পৰা হ'লোঁ আৰু বিশেষকৈ আন্দোলনকাৰী নেতৃত্ব যেতিয়া দিল্লীলৈ যায় তেওঁলোকৰ একাংশৰ মই চবৰে কথা কোৱা নাই একাংশৰ কৰ্মকাণ্ড দেখি ভাবিলোঁ এইসকলৰ হাততে আমাৰ ভৱিষ্যত কেতিয়াও নিৰাপদ নহয় কাৰণ তেওঁলোকে ইয়াত অসমৰ মানুহে তেতিয়া আৱেগিকভাৱে সকলো উজাৰি দিছে তেওঁলোকক দিল্লীত আৱেগটো থাকিবই জাতীয় সংগ্ৰামত কিন্তু এইটোতো ঠিক দেই ইছ্যুটোতো সাংঘাতিক আছিল জাতিৰ অস্তিত্বৰ কাৰণে আছিলে কিন্তু তেওঁলোকৰ হাতত এই ইছ্যুবিলাক ৰূপায়ণ কৰাটো বিপদজনকভাৱে বিপদজনক বুলি মোৰ নিজৰ অনুভৱ হৈছে তেতিয়া আপুনি আঁতৰিলে নেকি মই আৰু তেওঁলোকেও মই জানে যে মইতো এন এছ ইউ আৰ আছিলোঁ তেওঁলোকে সন্দেহ কৰিবলৈ আৰম্ভ কৰিলোঁ গতিকে মই আঁতৰি থকাই ভাল আচ্ছা তাৰপৰা আলফা আহিলে হয় আলফাৰো তেনেকৈ উত্থান ঘটিলে আৰু চাৰিওফালে উজনি অসমততো সাংঘাতিক তেওঁলোকৰ এটা কি কয় প্ৰভাৱ আৰু যেতিয়া আকৌ আক্ৰমণৰ লক্ষ্য কংগ্ৰেছ হ'ল হয় এতিয়া সেই সময়ত আপুনি তেল নিগমৰ চাকৰি লৈ পেলাই আকৌ তেল নিগমৰ চাকৰি নহয় এই কথাটো মই বেলেগে চাকৰি নাই মই দিল্লী ইউনিভাৰ্চিটিত জে এন ইউত থকা অৱস্থাতে পৰীক্ষা দি অল ইণ্ডিয়া বেচিছত মই এজন বিষয়া হিচাপে ভাৰতীয় তেল নিগমৰ মাৰ্কেটিং ডিভিজন মই যোগদান কৰিছিলোঁ সেই সময়ত নহয় তেতিয়া মই আচলতে মই ৰাজনীতি কৰিম বুলি মই তেতিয়া সিদ্ধান্ত কৰা নাছিলোঁ মই তেতিয়া তিনি বছৰ মই মাৰ্কেটিঙৰ মই বিভিন্ন ভাৰতৰ বিভিন্ন জেগাত মোৰ পষ্টিং আছিলে আৰু মই যথেষ্ট মোৰ পদোন্নতি হৈছিলে মই এজন বিষয়া হিচাপে কাম কৰিছিলোঁ কিন্তু তাৰপিছত মই অনুভৱ কৰিলোঁ যে নহয় মই অসমলৈ ঘূৰি যাব লাগিব গতিকে মই ৰিজাইন কৰি চাকৰি মই অসমলৈ ঘূৰি আহিলোঁ আহি পেলাই মই অসমত ৰাজনীতি কৰিম বুলি অসমলৈ অহা নাই আচলতে সঁচা কথা ক'বলৈ গ'লে এইটো এটা কাকতালিও গোটেই পৰটো সেইটো মই ইয়ালৈ যেতিয়া আহিলোঁ মই মই দেখিছোঁ যে মই চাকৰি নকৰোঁ মই নিজে কিবা এটা কৰিব লাগিব অৰ্থনৈতিকভাৱে স্বাৱলম্বী হ'ব লাগিব আৰু মোৰ ইতিমধ্যে পেছাদাৰী অৰ্হতা মই অৰ্জন কৰিছিলোঁ তাত মই এজন তেল নিগমৰ ইণ্ডিয়ান অইল কৰ্পৰেশ্যনৰ এজন অফিচাৰ হিচাপে মই চাকৰি কৰাত অভিজ্ঞতা হৈছিলে এইফালে পঢ়া শুনাৰ ক্ষেত্ৰতো অৰ্হতা অৰ্জন কৰিছিলোঁ গতিকে গুৱাহাটীত আহি পেলাই মই ব্যৱসায় আৰম্ভ কৰিলোঁ পেছাদাৰী ব্যৱসায় জানো কিন্তু অসমত চাগে পোন প্ৰথমবাৰৰ বাবে বিশ্লেষণ প্ৰডাক্ট লঞ্চ কৰিছিলে কিন্তু আপোনাক সেইটো লৈ বহুত বাৰু সমালোচনা আছে শইকীয়াই সহায় কৰিলে আপোনাক নহয় নাইণ্টি ওৱানত নাইণ্টি ওৱানত ভিতেশ্বৰ শইকীয়া ডাঙৰীয়াই মোক এটা যিটো এচাইনমেণ্ট বুলি কয় প্ৰজেক্ট প্ৰজেক্ট দিছিলে ব্যৱসায়িকভাৱে সেই প্ৰজেক্টটো আমি খুব সুকলমে কৰিছিলোঁ আৰু তাত আপুনি যেতিয়া মন্ত্ৰী হ'ল খুব শক্তিশালী মানুহ হ'ল সেই সময়ত মেকনছ পিপলক আপুনি কিছুমান অনুগ্ৰহ দি কৰিছে মই মুঠেই কৰা নাই মই আপোনাক এইটো কথা ক'ব পাৰোঁ যে মেকনছ পিপল যেতিয়াই মই মন্ত্ৰী হ'লোঁ তেতিয়াই মই ব'ৰ্ডৰ পৰা ৰিজাইন কৰি পেলাই মই তাৰ পৰা আঁতৰি আহিলোঁ তাৰ প্ৰফেচনেল পেছাদাৰী লোকসকলে সেইটো চলায় এতিয়াও সেই ব্যৱসায়িক প্ৰতিষ্ঠানটো আছে মই তাৰ অংশীদাৰ নিশ্চয় কিন্তু মই কেতিয়াও অনুগ্ৰহ কৰা নাই আমি আহিম আকৌ অন্যান্য প্ৰসংগলৈ অলপ পিছত আমি ইতিমধ্যে কেইবাটাও অভিযোগ উত্থাপন কৰিছোঁ আৰু কেইটামান অভিযোগ উত্থাপন কৰিম আপুনি খুব চমুকৈ উত্তৰ দিব যে আপুনি বনমন্ত্ৰী আছিল গড় হত্যা হৈছিল যিটো অসমৰ এটা ডাঙৰ ঘটনা পৰৱৰ্তী কালত ৰকিবুল হুছেইন হৈছিল আৰু আপোনাৰ বিৰুদ্ধে বা মন্ত্ৰীসকলৰ বিৰুদ্ধে সততে যিটো অভিযোগ যে চোৰাং চিকাৰীৰ লগত এটা অশুভ গোপন সম্বন্ধ কি ক'ব সেইটো গোকাত অসত্য মই নাভাবোঁ কোনো বন মন্ত্ৰীয়ে চোৰাং চিকাৰীৰ লগত কিবা অশুভ বুজা পৰা কেতিয়াবা কৰিছে বা কৰিব সেইটোৱে সত্য নহয় কিন্তু চাওক এই বস্তুটো কিয় নকৰে এইকাৰণেই বনমন্ত্ৰী এজনে কিয় কৰিব কৰাৰ তেওঁৰটো এটা দায়বদ্ধতা আছে আৰু সেইটো কৰাৰ প্ৰশ্নও উঠে কিন্তু কথাটো হ'ল যে কাজিৰঙাত সেইটো সকলোৱে জানে যে গড়ৰ যিটো খৰ্গৰ যিটো বজাৰ যিখন চোৰাং বজাৰ সেই চোৰাং বজাৰখন চাউথ ইষ্ট এছিয়ান কাণ্ট্ৰিজত চীনা চীন দেশৰ পৰা আৰম্ভ কৰি ইমান বেছি আকৰ্ষণীয় গতিকে তাতে মাৰ্চিনেৰিজসকল আহে বিশেষকৈ আমাৰ কাষৰীয়া ৰাজ্যবিলাকৰ পৰা কিন্তু এইটো ক'ব খোজে নেকি যে অসমত আৰু কেতিয়াও গড় হত্যা ৰোধ কৰিব পৰা নাযাব নহয় কিয় নহয় মই মোৰ মই আপোনাক এটা কথা ক'ব খুজিছোঁ মই বনমন্ত্ৰী থকা অৱস্থাত কিছুমান কথা আচলতে প্ৰকাশ্য ক'ব পৰা নাযায় তথাপিও মই কৈছোঁ যে আমি মোৰ দিনতো মই বনমন্ত্ৰী থকা অৱস্থাতো গড় হত্যা নোহোৱা নহয় হৈছিলে কিন্তু ইমান হোৱা নাছিলে কম হৈছিলে তাৰ কাৰণ কেইবাটাও কাৰণ বুলি মই ভাবোঁ যে আমাৰ যিবিলাক ফ্ৰণ্টলাইন ষ্টাফ বুলি কয় একদম যিবিলাক ফৰেষ্ট গাৰ্ড যিবিলাক একেবাৰে কোনো ইলেক্ট্ৰিচিটিৰ লাইট থকা জেগাত নে নাথাকে একেবাৰে বনৰ ভিতৰত থাকে তেওঁলোকক মই সদায় উদ্বুদ্ধ কৰিবলৈ চেষ্টা কৰিছিলোঁ এক নম্বৰ দুই নম্বৰ কাষৰ গাঁৱৰ যিবিলাক মানুহ আছিলে সেই গাঁৱৰ কাষৰীয়া গাঁওবিলাকত কাৰণ মই বন মন্দিৰ থকা অৱস্থাত জইণ্ট ফৰেষ্ট মেনেজমেণ্ট কমিটিবিলাক কৰিছিলোঁ আৰু ৱাইল্ড লাইফ চেংচুৰি কাষৰীয়া যিবিলাক গাঁও আছে ধৰক মিচিং গাঁৱেই হওক বা দেউৰী গাঁৱেই হওক বা আমাৰ যিবিলাক গাঁও আছে গাঁৱৰ যিবিলাক ডেকা ল'ৰা সেইবিলাকক মই বিশেষভাৱে মকল কৰাইছিলোঁ তেওঁলোকক এই কাৰণ পাৰমানেণ্ট চাকৰি দিব পৰা নাছিলোঁ কিন্তু বন ৰক্ষক হিচাপে তেওঁলোকক আমি আপুনি বহুত চেষ্টা কৰিছিলে কিন্তু তাৰপিছত তৰুণ গগৈ আপোনাৰ পৰা এইটো ভুল কৰিলে নেকি বিভাগটো কাহিলৈ গৈ সেইটো কথা নহয় তাৰ পিছৰ বা পিছৰ নিৰ্বাচনত মই যেতিয়া মোৰ পদোন্নতি হ'ল মই মোক অইন বিভাগ দিলে গতিকে মই এইটো কিন্তু বন বন গোটেই বিষয়টো বনোৱাৰ পাৰিপ্ৰেশ্বিকতা মোৰ বৰ হৃদয়ৰ ওচৰৰ বিষয় থাকিলে ভাল আছিল মই খুব এনজয় কৰোঁ আপোনাৰ দিনত অজস্ৰ বনভূমি বেদখল হৈছিল আৰু উচ্ছেদটো বাদেই দিলোঁ বেদখলকাৰীসকলে আপোনালোকে উৎসাহ কৰাৰ অভিযোগ আছে উৎসাহিত কৰাৰ আৰু আপুনি নিজেও আপোনাৰ সমষ্টিৰে বোধ কৰোঁ ডিব্ৰু চৈখোৱা যিবোৰ চৈখলৈ আপুনি বনমন্ত্ৰী হিচাপে এবাৰ নগ'ল মই গৈছোঁ মই নাজানো আপুনি আপোনাক কোনে এইটো তথ্য দিছে গৈছোঁ মই আৰু দুই নম্বৰ কথা হ'ল মই বনমন্ত্ৰী থকা অৱস্থাত পাঁচখন নতুন ৱাইল্ড লাইফ চেংচুৰি মই ঘোষণা কৰিছোঁ যে আমচাংখন বা দিহিং পাটকাই ৱাইল্ড লাইফ চেংচুৰি এইবিলাক আমাৰ দিনতে মোৰ দিনত মই বনমন্ত্ৰী থকা অৱস্থাতে সেইবিলাক আমি নটিফাই কৰিছিলোঁ আৰু বনভূমিৰ পৰা বহুতো উচ্ছেদ আমাৰ এইটো এটা চিৰাচৰিত প্ৰক্ৰিয়া নিয়মিত প্ৰক্ৰিয়া কিন্তু আমি বহুত উচ্ছেদ কাৰ্য চলিছিলে আৰু যিবিলাকত আপোনাৰ যিটো কয় ডিগ্ৰেডেশ্যন হৈছিলে মানে গছ গছনি কাট কাটি দিয়ে মানুহে খৰি ওচৰৰ কিছুমান মানুহে গৈ পেলাই কাটি পেলাই এইটো গোটেই হেৰি হৈ যায় গছবিহীন হৈ যায় সেইবিলাকত আমি নতুনকৈ বহুত প্লেণ্টেশ্যন কৰিছিলোঁ যিবিলাকত হয়তো বেদখল হোৱা নাই কিন্তু তেওঁলোকে কি কৰে গছবিলাক কাটি পেলাই চোৰাংভাৱে বিক্ৰী কৰে তেনেকুৱা ধৰণৰ সদায় চলি থাকে বায়'টিক প্ৰেছাৰ বুলি কয় সেইটো তেনেকুৱা বহুত বনানীকৰণৰ আঁচনি আমি লৈছিলোঁ কৰিছিলে আপুনি আছিলে গুৰুত্বপূৰ্ণ বিভাগ বন হয় আপোনাৰ বিদ্যুৎ আপোনাৰ উদ্যোগ বাণিজ্য বাণিজ্য এইবোৰৰ ওপৰত গোটেই অসমৰ ভৱিষ্যত নিৰ্ভৰ কৰে কিন্তু আপুনি উদ্যোগ মন্ত্ৰী উদ্যোগ বিভাগটো আৰু গুৰুত্বপূৰ্ণ বুলি ভাবোঁ সকলো দিশৰ পৰা তেতিয়া প্ৰাগ বস্মি এপ'লো তাৰপিছত এইবিলাকৰ যিটো পুনৰজীৱিত কৰাৰ যিটো কথা আছিল সেইবিলাক আপুনি একো নকৰিলে আনকি হিন্দুস্থান কাগজ কলৰ দৰে উদ্যোগো মৃত্যুৰ মৃত্যুমুখী হ'ল তাৰ বাবে দায়ী প্ৰদ্যুৎ বৰদলৈ মই কথাটোত একমত নহয় প্ৰথম কথা হ'ল যে আমাৰ অসমত উদ্যোগটো লাভজনক হিচাপে চলিব লাগিব যিকোনো উদ্যোগেই নহওক লাভজনক হিচাপে উদ্যোগ এতিয়া প্ৰাগ গোচামী প্ৰাগ বছমীটো চবেই জানে যে প্ৰাগ গোচমীটোৰ যিটো মৃত্যু হৈছিলে তাৰ যিটো পৰিৱেশটো যিটো তাৰ যিটো ণব যিবিলাক হয় সেইবিলাক নাইকিয়া হৈ গ'ল আৰু সেইবিলাক ৰিলায়েঞ্চে বনাবলৈ কেৱল আৰম্ভ কৰিলে সেইবিলাকৰ পৰা কিনি পেলাই আনি পেলাই অসমত বস্ত্ৰ বনোৱাটো লাভজনক হৈ গ'ল আগতেনো কেনেকৈ এইবিলাক স্থাপন তেতিয়া তেতিয়া সেইবিলাক নাছিলে আগতে তাৰপিছত সেইবিলাক হেমন্ত ব্যাসেটো বহুত অন্যায়ভাৱে বহুত টকা পইচা লৈ গৈছিল সেইবিলাকৰ আচলতে মই কথাটো অন্য ঠাইত হেমন্ত ব্যাস ডাঙৰীয়াৰ কথা মই নাজানো কিন্তু কথাটো হ'ল যে প্ৰাগ বছমীক কিন্তু পুনৰজীৱিত কৰিবৰ কাৰণে আমি এটা পেকেজ আমি দিছিলোঁ আৰু মাজতে পুনৰজীৱিত হৈছিলে কিন্তু অৰ্থনৈতিক কাৰণবিলাক খুব গুৰুত্বপূৰ্ণ অৰ্থনৈতিক কাৰণবিলাক যদি অনুকূলে নাযায় তেতিয়াহ'লে সাধাৰণতে উদ্য বিদ্যুতৰ বিষয়ে বহুত ক'বলগীয়া আছে কিন্তু আমাৰ সময়ৰ যিহেতু কথা আছে গতিকে আমি ক'ব খুজিছোঁ যে ৰাজীৱ গান্ধী গ্ৰাম্য বৈদ্যুতকৰণ আঁচনি কাৰ্বি আংলঙৰ আৰু তাত কোটি টকাৰ কেলেংকাৰী সংঘটিত হৈছিল তাৰপিছত দেখা গ'ল যে তদানীন্তন শক্তি বিভাগৰ সংসদীয় সচিব আপোনালোকৰ দলৰে ভূপেন বৰাই এই কেলেংকাৰীটো পোহৰলৈ আনিছিল গতিকে আপুনি বিদ্যুৎ মন্ত্ৰী হিচাপে তদন্তৰ ব্যৱস্থা কিয় নকৰিদ আমি কৰিছিলোঁ বিভাগীয় নিশ্চয় কৰিছিলোঁ মোৰ এজন সতীৰ্থই যেতিয়া আঙুলিয়াইছিলে কিন্তু চাওক কেতিয়াবা অভিযোগবিলাক অনা যায় যেনেকৈ আজি টু জি স্পেকট্ৰামটো বহুত ক্ষেত্ৰত উৰা বাতৰিৰ ক্ষেত্ৰতে অভিযোগ হয় তাৰ কোনো ভিত্তি নাথাকে আৰু চৰকাৰীভাৱে আকৌ যাম বুলি কৈছে কিন্তু চি বি আই হাই কোৰ্টত সেইটো বেলেগ কথা কিন্তু জাজেতো সেই কথা কৈ দিছে বিচাৰকে কৈ দিছে যে উৰা বাতৰি আৰু এনেকুৱা ধৰণৰ অতিৰিঞ্জিত কিছুমান কথাৰ ভিত্তিতে অভিযোগ সাধাৰণতে আমাৰ ইয়াত চলে আৰু এজন ৰাজধান তাৰমানে এইটো নেকি ভূপেন বৰাই এটা ভিত্তিহীন মই সেইটো কথা কোৱা নাই তেওঁ নহ'লে কি নহয় কিন্তু তাৰপিছত যেতিয়া বিভাগীয় আমি তদন্ত কৰিলোঁ তাত বহুত কাৰ্বি আংলং ডিষ্ট্ৰিকত তেতিয়া খুব উগ্ৰপন্থীৰ বিচৰণ আছিলে যিসকলে কাম কৰিছে তেওঁলোকে বহুত অসুবিধাৰ মাজত কিন্তু এছ চি বি সেই সময়ত সকলো ফালৰ পৰা খুব পিছুৱাই গ'ল কি ক'ব এ চি বি পিছুৱাই হোৱা নাই এ চি বিক আমি তিনিটা কোম্পানী কৰিলোঁ তিনিটা কোম্পানী কৰাৰ কথাটো হ'ল এ চি বি ইমান লোকচান হৈছে এ চি বিক আমি সঁচা কথা ক'বলৈ গ'লে এ চি বিক মই তেতিয়া এসময়ত ফুটা তলি ফুটা কলহ বুলি কৈছো বহুতে মোক বেয়া পাইছিলে এ চি বিৰ মানুহে মোৰ বিৰুদ্ধে বহুত খবৰ কাগজত তেওঁলোকৰ বিজুলী ভৱনৰ পৰা লিখাই তেওঁলোকে সেইটো বেলেগ কথা কিন্তু কথাটো হ'ল এ চি বি প্ৰকৃতাৰ্থতে তলি ফুটা কলহৰ নিচিনা আছিলে আপুনি পানী ঢালি ঢালিলেও তাত পৰিয়ে থাকে বস্তুটো তাৰ বহুত কাৰণ আছিলে তাৰ বহুত কাৰণ আছিলে এইকাৰণে যে আমাৰ যিটো আন্তঃগাঁথনি আছিলে আন্তঃগাঁথনিটো খুব দুৰ্বল ষাঠি আৰু সত্তৰ এইটো হ'ব পাৰে যে অভিযন্তাসকলৰ যিটো ভূমিকা তেওঁলোকে হয়তো এ এছ চি বি তেওঁলোকৰ ভূমিকাৰ কাৰণে এ চি বি এটা জেগাত ৰৈ গ'ল এনেকুৱা বহুত ধৰণৰ অভিযন্ত আমাৰ অভিযন্তা কিছুমান খুব ভাল অভিযন্তাও আছে কিন্তু কিন্তু বেছিভাগেই মই ভাবোঁ মই মই কেতিয়াবা ধেমালিতে কওঁ যে অলপ মানে হেঁচুকি থাকিব লাগে তেওঁলোকে এইবোৰ বৰ দীঘলীয়া বিষয় হ'ব আপোনাকতো এন্ধাৰ ৰজা বুলিও কোৱা হৈছিলে সেইটো আপোনাৰ দিনত মোৰ এটা কথা হঠাৎ মনলৈ আহিলে যে এ চি বিত আপুনি এটা বাতৰি প্ৰতিষ্ঠানৰ সংবাদ মাধ্যমৰ প্ৰতিষ্ঠানৰ এজন মালিকক ডাইৰেক্টৰ কৰি লৈছিলে অতবোৰ ভাল ভাল অভিযন্তা আছে ইমানজনা এক্সপাৰ্ট আছে সেই মালিকজন এজন ব্যৱসায়ী নহয় নহয় আমি যেতিয়া কোম্পানী কৰিলোঁ শুনক ব্যৱসায়িকভাৱে এ পি ডি চি এল জেনেৰেশ্যন কোম্পানী ডিষ্ট্ৰিবিউশ্যন কোম্পানী আৰু ট্ৰেন্সমিশ্যন কোম্পানী এ পি ডি চি এল যিটো যিটো ব্যৱসায়িক যিটো কোম্পানী সেই ব্যৱসায়িক আমি বিভিন্ন ক্ষেত্ৰৰ পৰা আমি ডিৰেক্টৰ কৰিছিলোঁ অকল খবৰ কাগজত সংবাদ মাধ্যমৰ তেওঁক লোৱাৰ কাৰণটো কি আপোনাৰ ঘনিষ্ঠ আছিলে আপোনাৰ সমৰ্থক আছিলে দুবছৰীয়া টাৰ্মৰ কাৰণে আমি বেলেগ বিভিন্ন ক্ষেত্ৰৰ পৰা যিকোনো ডিৰেক্টৰ আজি এ আই ডি চিৰ ডিৰেক্টৰ যদি আপুনি চাই বিভিন্ন ক্ষেত্ৰৰ পৰা লোৱা হয় প্ৰত্যেকটো ক্ষেত্ৰৰ পৰা কোনোবা সাংবাদিক হ'ব পাৰে নহয় তেওঁ কোৱাৰ কাৰণে কেলে মই উত্থাপন কৰিছোঁ এটা জটিল পৰিস্থিতি হৈছিলে হয়তো মই আপোনাক তাৰ কাৰণে দোষাৰোপ কৰিব খোজা নাই কিন্তু তেওঁ এটা সংবাদ মাধ্যমত নিজৰ কিছু স্বাৰ্থ আছিলে তাৰপৰা আপোনাৰ কেবুল এছ'চিয়েচনৰ এছ'চিয়েচনটো আপোনাৰ বোলে গৈছিলে নিশ্চয় আপোনাৰ মনত আছে তেওঁলোক ডাঙৰ সমস্যাৰ সন্মুখীন হৈছিলে আৰু আপুনি সেইধৰণে এছাম ব্যৱসায়ৰ বিৰুদ্ধে যাবলগীয়া হৈছিলে ভবা হয় কোৱা হয় যে সেই মানুহজনে আপোনাক প্ৰভাৱিত সেইটো অমূলক সেইটো তেনেকুৱা কথা নহয় সেই কথাটো কেতিয়াও তেনেকুৱা ধৰণৰ হোৱা নাই আৰু সেইটো মই ভাবিছোঁ যে সেইটো এনেই ওলাইছে সেইবিলাক কথা আৰু এই এই মই যে কৈছোঁ অকল এজন ব্যক্তিগত কাৰণৰ কথা আঙুলিয়াই দিলে নহ'ব আপুনি এ পি ডি চি এল ঠিক আছে যিহেতু তেওঁৰ স্বাৰ্থৰ সংঘাত আছিল মই সেইকাৰণেই কৈছোঁ আমি আৰু ব্যৱসায়িক লগত কোনো অন্য কথা নাই কেবল এছিয়েচনৰ মানুহেই এইটো অভিযোগ উত্থাপন কৰিছিল যে এইটো ধ্বংস কৰিব খোজা হৈছে তাত চৰকাৰ কিবা কাৰণ মই আমি চৰকাৰৰ ফালৰ পৰা কাৰোবাক সঞ্চালক হিচাপে নিযুক্তি দিব পাৰোঁ কিন্তু বিজুলী ভৱনলৈ আমি নিজে গৈ পেলাই বৰ্ডৰ মিটিঙতো আমি এটেণ্ড নকৰোঁ বৰ্ডৰ মিটিঙত যদি কোনোবাই কাৰোবাৰ স্বাৰ্থ আগুৱাই নিবৰ কাৰণে কিবা চেষ্টা হয় কাম কাজবিলাক তেনেকুৱা হ'ল সেইটো মই নাভাবোঁ কাৰণ মই আমি আহোঁ এতিয়া ধৰক হিন্দু বাংলাদেশী যিটো অসম এতিয়া উত্তপ্ত কৰি ৰাখিছে কালি সেই অসম গণ পৰিষদৰ মিত্ৰতা ভংগ হবস্থালৈ গৈছে গৈছে আৰু তাত এইটো অভিযোগ আছে যে আপোনালোকে ইয়াত হিন্দু বাংলাদেশীৰ বিৰুদ্ধে কয় বৰাক উপত্যকাত হিন্দু বাংলাদেশীৰ সপক্ষে কয় এই দুমুখীয়া নীতি বুলি সমালোচিত হৈছে কংগ্ৰেছ কিয় নহয় দুমুখীয়া নীতি নহয় চাওক কথাটো একেবাৰে স্পষ্ট কথা কংগ্ৰেছ দলে যিটো জেনেভা কনভেনশ্যন মাতে কংগ্ৰেছ দলে যদি আজি কাৰোবাৰ ধৰ্মৰ ভিতৰত এতিয়া ম্যানমাৰত যেনেকৈ ৰোহিংগীয়া মুছলমানৰ ওপৰত যদি অত্যাচাৰ আছিলে কংগ্ৰেছ দলেও কৈছিলে যে হিউমেনিটিয়ান এপ্ৰ'চটো চাব লাগে কিন্তু আমি অসমত এই কথা স্পষ্ট কৰিছোঁ যে অসমত আমি এই বিজেপি আৰ এছ এছ যিটো ৰাজনৈতিক তেওঁলোকৰ লাভা লাভৰ কাৰণে হিন্দু বাংলাদেশী অনাৰ যিটো হেৰি সেইটো আমি সমৰ্থন নকৰোঁ কাৰণ অসমৰ অৱস্থা খুব জটিল ইয়াত আমি আৰু নতুনকৈ আৰু আমি অসম চুক্তিটো কংগ্ৰেছ চৰকাৰৰ দিনতে হৈছিলে আমি অসম চুক্তি উলংঘা কেতিয়াও কৰাটো নিবিচাৰোঁ অসম চুক্তি আখৰে আখৰে পালন কৰাটো বিচাৰোঁ গতিকে এতিয়া বিজেপি দলে আৰ এছ এছে যিটো কৰিব বিচাৰিছে তাৰ আমি বিৰোধিতা কৰিছোঁ সেইটো কেতিয়াও উচিত নহয় আৰু অসম ষোল্ল চনৰ যিখন আইন সংশোধনী নাগৰিক কি কয় নাগৰিক পত্ব সংশোধনী বিল আপোনালোকৰ সুস্মিতা দে তাৰপিছত আপোনালোকৰ কমলাক্ষ দে এইফালে অৰ্ধেন্দু দে প্ৰাক্তন মন্ত্ৰী এইসকলে কিন্তু সমৰ্থন কৰি ফুৰিছে চাওক ব্যক্তিগতভাৱে তেওঁলোকে কিবা কথা তেনেকুৱা ধৰণৰ জেগাত ব্যক্তিগতভাৱে তেওঁলোকে ক'ৰবাত কিবা ক'ব পাৰে কিন্তু মই নাভাবোঁ যে কংগ্ৰেছ দলে আনুষ্ঠানিকভাৱে এইটো সমৰ্থন কৰিছে বা কৰিব আপোনালোকে সংসদত আপোনালোকে ইয়াৰ বিৰুদ্ধে ভূমিকা ল'ব আমি ইতিমধ্যে আমাৰ নেতৃত্বক কৈছোঁ এইটো কথাটো অসমলৈ আমি নতুনকৈ কোনো ধৰণৰ ধৰ্মীয় ভিত্তিত তেনেকৈ বিদেশী আনি ইয়াত সংস্থাপন কৰা কাৰ্য আমি বিৰোধিতা কৰিম আমি আহিম আকৌ অন্যান্য প্ৰসংগলৈ এবাৰ আহিছো আন এটা বিষয় লৈ বহুত আছে সমস্যা আমাৰ কিন্তু সময়ৰ কথা আছে যে বৃহৎ নদী বান্ধৰ সম্পৰ্কতো আমাৰ কথাটো হ'ল যে লোৱাৰী প্ৰজেক্ট আমি হোৱাটো বিচাৰিছিলো অসমৰ বিদ্যুতৰ সংকট এতিয়া আপোনালোকৰ সেউজ ন্যায়াধীকৰণে এতিয়া গোটেই আন্দোলনৰ নাৰ্যতাই প্ৰমাণ কৰি দিছে সেইটো বেলেগ কথা মই কৈছো আদালতে বহুত ক্ষেত্ৰত কৰে কিন্তু আমি আৰু এটা কথা যে আমাৰ চৰকাৰৰ স্থিতি আছিলে কংগ্ৰেছ দলৰ স্থিতি যে চাৰিওফালে যে গোটেই ছাতিটোৰ দৰে অৰুণাচলৰ ওপৰৰ দিশত ব্ৰহ্মপুত্ৰ ৱাটাৰ ছিষ্টেমৰ বিভিন্ন ধৰণৰ যে চাৰিওফালে অবাধে যিবিলাক জল আপোনালোকে বিশেষজ্ঞসকলৰ নদী বিশেষজ্ঞৰ গুৰুত্ব নিদিলে দস্তুমত দিছোঁ আৰু আজি কি কয় আপুনি সেইধৰণে হ'ব লাগে নে যি ধৰণে হৈছে যিবিলাকৰ নদী বিশেষজ্ঞ আছিলে নদী বিশেষজ্ঞসকল বহুত ক্ষেত্ৰত যিটো স্থিতি মই ভাবো সেইটো এতিয়া যিখন কমিটি মানুহ এইবোৰতো শেষ নাই কিন্তু কথাটো হ'ল কাৰণ নদী বান্ধ যিটো আছে বৃহৎ নদী বান্ধ চাৰিওফালে অবাধে হোৱাটো আমি নিবিচাৰো সেইটো নিবিচাৰো সেইটো আছিলে ভৱনশিৰ প্ৰকল্পটো আমি বিচাৰিছিলো এইকাৰণে বিচাৰিছিলোঁ যে এইটো একেবাৰে নাইনটিন ফিফটি ফাইভৰ পৰা ইনভেষ্টিগেশ্যন কৰা প্ৰজেক্ট এইটো প্ৰজেক্টত মই ভাবোঁ যে এইটো আমি পুনৰ আকৌ অকণমান ৰাজনীতিলৈ আহোঁ অসমৰ হয় তৰুণ গগৈ আপুনি মানে তৰুণ গগৈ পিছতে আপোনাৰ নাম উৎসাহিত হৈছিল অসম প্ৰদেশ কংগ্ৰেছত আৰু পৰৱৰ্তী সময়ত আপোনাৰ অলপমান থাউনি নোহোৱা অৱস্থা এটা হ'ল এইটো কিয় হ'ল আপুনি কিয় মুখ্যমন্ত্ৰী হ'বলৈ কথাটো উঠা নাই এতিয়াও মুখ্যমন্ত্ৰী হ'বলৈ মই মই আগতেও কৈছোঁ যে মই উত্তৰ আপোনাৰ মুখ্যমন্ত্ৰী হোৱাৰ যোগ্যতা আছিল সেইটো বেলেগ কথা ৰাজনীতিত যোগ্যতা থাকিলেই চব বস্তু নহ'ব সেইটো কথা ঠিক আৰু দুই নম্বৰ কথা হ'ল মই খাৱন শুৱন এৰি টোপনি ক্ষতি কৰি মই মুখ্যমন্ত্ৰী হ'বৰ কাৰণে মানে যেনৰ তেনে প্ৰকাৰে তেনেকুৱা ধৰণৰ মানে হিমন্ত বিশ্ব শৰ্মা কেতিয়াবা মুখ্যমন্ত্ৰী হ'ব বুলি ভাবেনে আপুনি ৰাজনীতিততো বহুত বস্তুৱেই সম্ভৱ হয় নভৱৰ কথাও হয় তেওঁতো তেওঁ একেবাৰে প্ৰথম দিনৰ পৰা তেওঁ মুখ্যমন্ত্ৰী হ'বৰ কাৰণে মই যেতিয়া কথা কৈছোঁ তেওঁ যিকোনো পৰ্যায়লৈ যাব পাৰে যিকোনো তেওঁ স্বাৰ্থপৰ কাম কৰিব পাৰে সেই কথা সকলোৱে জানে আপুনি এবাৰ তেওঁক দীনদয়ালৰ প্ৰসংগত তেওঁক ৰাজহুৱা বিতৰ্কলৈ আমন্ত্ৰণ জনাই জনাইছিলোঁ মই তেওঁ গ্ৰহণ নকৰিলে মই কৈছোঁ যে তেওঁ কিছুমান কথাত তেওঁ বিভিন্ন ধৰণৰ কথা কয় সেইবিলাক কথা তেওঁ কৰে কিন্তু তেওঁ তেওঁ এনে আপোনাক কনিষ্ঠ আৰু যথেষ্ট আপোনাৰ তুলনাত অনজ্ঞ আছিল কিন্তু হয় পৰৱৰ্তী কালত দেখা গ'ল যে তৰুণ গগৈ আটাইতকৈ গুৰুত্ব দিয়া তেওঁ নিজেও স্বীকাৰ কৰিছে বাৰু সেই মানুহজন কিন্তু হিমন্ত বিশ্ব শৰ্মা চাওক তেওঁ কিছুমান চাওক চবৰে চব কাম কৰাৰ যোগ্যতা নাথাকে মই এইটো কথা অকপতে স্বীকাৰ কৰিব বিচাৰোঁ যে তেওঁ কেতিয়াবা ওলাইছে নেকি তৰুণ গগৈৰ লগত ওলাইছে তৰুণ গৈ লগত তৰুণ গৈ ডাঙৰীয়াৰ লগত আৰু তৰুণ গৈ ডাঙৰীয়াৰ লগত মোৰ ব্যক্তিগত মনোমালিন্য বহুতবাৰ হৈছে মানে কিন্তু মই খুব ডিচিপ্লিন সেইকাৰণে মই বাহিৰত কাকো জানিবলৈ দিওঁ কিন্তু মই কথাটো কওঁ যে অকণমান আপোনাৰ মনোমালিন্য হ'ব বহুত ক্ষেত্ৰত মোৰ মনোমালিন্য হৈছে তেওঁৰ কিছুমান কৰা কাম ধৰক মোৰ পচন্দ হিমন্ত বিশ্ব শৰ্মাক লৈ হিমন্ত বিশ্ব শৰ্মাক লৈ পেলাই মোৰ তেওঁৰ লগত মনোমালিন্য কিছুমান বস্তু থৈছিলে বিশেষকৈ গুৱাহাটীত এসময়ত খুব আপোনালোকৰ মনত আছেনে মই ক'ব নোৱাৰোঁ দুহেজাৰ চাৰি চনৰ পৰা ইয়াত খুব অলপ অনা অসমীয়া মানুহবিলাকৰ মাটি দখল কৰাৰ মই ভাবোঁ যে এটা এটা চক্ৰ এটাই কাম কৰিছিলে মানে মাটি কাঢ়ি লয় বিল্ডিং কাঢ়ি লয় তেনেকুৱা ধৰণৰ নেতা আছিলে নেকি নেতা আছিলে বুলি মই নকওঁ কিন্তু আমাৰ চৰকাৰৰ দিনত হৈছিলে আৰু সেইকাৰণে গুৱাহাটীৰ মন্ত্ৰী আছিলে এনেকুৱা ধৰণৰ বস্তুবিলাক খুব সাংঘাতিক আচ্ছা তেওঁ কংগ্ৰেছক কিন্তু খুব ক্ষতি কৰিলে যোৱা নিৰ্বাচনত তেওঁ বহুত কংগ্ৰেছক ক্ষতি কৰিছে হয় সেইটো যোগ্যতা নে কি যোগ্যতা নহয় কিছুমানৰ নুইচেঞ্চ ভেলু থাকে নহয় গতিকে তেওঁ তেনে এজন ব্যক্তি আচ্ছা আপুনি খুব অধ্যয়নশীল ব্যক্তি সেইটো মোৰ নিজৰ অনুভৱ আপোনাৰ লগত কথা পাতিছোঁ বহু সময়ত শুনিছোঁ আপোনাৰ বক্তৃতা আৰু আপুনি হঠাৎ মনতো পৰিছে মোৰ যে নবীন বৰুৱাৰ কটন কলেজ উপন্যাসখন পঢ়ি কটন কলেজৰ প্ৰতি আকৃষ্ট হোৱা আপুনি মানুহ যিটো অলপমান ৰাজনীতিত আমি কম পাওঁ আৰু তেওঁ ক'ৰবাত লিখিছে আপোনাৰ কথা কিদৰে আপুনি হেৰি কৰে সেই ক্ষেত্ৰত আপোনাৰ ব্যৱহাৰ পাতি বা সাহিত্যৰ প্ৰতি আপোনাৰ অনুৰাগ কোনোবা এটা বক্তৃতা জাফল ছাত্ৰে কথাও শুনিছোঁ আপোনাৰ মুখত মাৰ্জিত আপুনি ৰাজনীতিক লেখা মেলা কৰে কেতিয়াবা সাংবাদিক হ'ব মন গৈছিল নেকি আমাৰ নে আজিকালি দেখি মেলি মন নোযোৱা হৈছে সাংবাদিক হোৱাৰ তেনেকুৱা ধৰণৰ মোৰ কোনো প্লেন নাই লেখক হোৱাৰ অঁ আছে মোৰ মই কেইবাখনো মোৰ আধা লিখা কিতাপ আছে মোৰ খালী কমপ্লিট কৰিম আধা লিখা দস্তাবে আধা লিখা দস্তাবেজ আছে সেইখিনি সমাপন কৰিম আৰু কোনোবা এনে কৈ গৈছে পলিটিচিয়ানে যেতিয়া হয় জেলত থাকোঁতে কিতাপ লিখে নহয় ইলেকশ্যনৰ হৰাৰ পিছত লিখে মই চেষ্টা কৰিছোঁ এতিয়া লিখিবলৈ আৰম্ভ কৰিছে কিন্তু আপোনাৰ দেখিছোঁ যে আপোনাৰ ইংৰাজী অসমীয়াত যথেষ্ট দখল আছে আৰু আপুনি আৰু এটা আছে অলপ যে আপুনি অলপ চুটবুট ৰাজনীতি প্ৰদ্যুতবৰ ক্ষেত্ৰত দেখা যায় আৰু তেওঁ যতনৰ প্ৰতিনিধি হৈও তাৰমানে অলপ এটা চাহাবি সাধাৰণ জনতাই আপোনাক ধুপকি নাপায় এই অভিযোগ সেইটো আচলতে অপপ্ৰচাৰ কাৰণ মই বৰ সাধাৰণভাৱে জীৱন নিৰ্বাহ কৰোঁ আৰু সাধাৰণ মানুহৰ ভদ্ৰতালৈ প্ৰশ্ন উঠা নাই চিন্তা হেৰি মহলত কিন্তু এই ধৰণৰ কথা এটা আচলেই আপোনালোকৰ ৰাজনীতিত চাগে মই মাৰ্জিত হৈ থাকিবলৈ বিচাৰোঁ সেইকাৰণে চাগে ওলাব পাৰে ওলাব পাৰে আচ্ছা আপোনালোকৰ দিনতো আমাৰ ধৰক বৌদ্ধিক জগতৰ কিছু মানুহক খুব তাৎচিল কৰা হৈছিলে কোনে কৰিছিলে সেইটো বেলেগ কথা তাৰপিছত এতিয়া আকৌ দেখা গৈছে বিজেপিত সেই ধৰণৰ এটা প্ৰৱণতা চাওক যিসকলে কৰিছিলে কংগ্ৰেছত থাকি সেইসকলেতো এতিয়া বিজেপিত আৰু তেওঁলোকে কংগ্ৰেছৰ গোটেই বেয়া কাম কৰা মানুহখিনি যেতিয়া আছিলে সেইবিলাকেতো বিজেপিলৈ আহি গ'ল এতিয়া এতিয়া গতিকে তেওঁলোকৰ স্বভাৱ কেতিয়াও সলনি নহয় গতিকে আপুনি নাভাবিব যে বিজেপিক ডুবাব এইসকল লোকেই আকৌ এবাৰ কওক যে বিজেপিক ডুবাব এইসকল লোকে যিসকলে কংগ্ৰেছৰ পৰা কংগ্ৰেছক ডুবাইছিলে সেইসকল লোকেই বিজেপিক ডুবাব আজি আমাৰ বহুত কথা বৰ মানে খুব ইণ্টাৰেষ্টিং হৈছিলে কিন্তু অলপ সময়ৰ কথা হৈছে ধৰক পথাৰখন ৰাজনীতিৰ পথাৰখন বৰ চেলেঞ্জেৰে ভৰপূৰ কেতিয়াবা আপোনাৰ আমনি লাগেনে এজন আমনি নহয় কিন্তু মাজে মাজে এনেকুৱা ভাৱে যে মই হয়তো ৰাজনীতিত থকাৰ যোগ্য নহয় এনেকুৱা ধৰণৰ ভাৱ মনলৈ নহা নহয় কেতিয়াবা হতাশা ভাৱ আহে কিন্তু মই এইটো কথা কেতিয়াও নকওঁ যে ৰাজনীতিত থাকি পেলাই মই কেতিয়াবা জীৱনত কিবা আক্ষেপ আছে মোৰ কোনো আক্ষেপ নাই মই বহুত শিকিছোঁ বহুত অভিজ্ঞতা হৈছে আৰু জীৱনটোক পূৰ্ণভাৱে আপুনি এজন ইমান অধ্যয়নশীল ইমান এটা মাৰ্জিত মানুহ মই নিজে কৈছোঁ মোৰ ৰাজহুৱা কিন্তু আপোনাৰ কিছুমান মানুহৰ লগত আপোনাৰ হয় ৰাজনীতিৰ সকলো মানুহৰ লগতে সম্পৰ্ক থাকিব লাগিব কিন্তু কংগ্ৰেছত নৱ তালুকদৰে মানুহ প্ৰাণজিত শইকীয়াৰ দৰে এই মানুহবিলাকৰ লগত অতি বিতৰ্কিত আপুনি গডফাদাৰ বুলি কিয় ওলাবলৈ পায় চৰ্চা হয় মই নাজানো প্ৰথম কথা চাওক মোৰ শদিয়াৰ পৰা ধুবুৰীলৈকে ৰাজনৈতিক দলৰ কংগ্ৰেছৰ হিচাপে মোৰ বহুত অসংখ্য সংগী আছে এতিয়া তাৰ মাজৰ পৰা কাৰোবাক যদি বাছি লৈ পেলাই যদি কয় এইটো কংগ্ৰেছৰ পৰিসৰ হয় কংগ্ৰেছী নেতৃত্ব মই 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 যেনেকৈ কৈছোঁ যে মোৰ লগত কাম কৰিবৰ কাৰণে দলীয় সতীৰ্থ হিচাপে বা সংগী হিচাপে বিভিন্ন ধৰণৰ অতীতৰ মানুহ মোৰ লগত আহিছে

কিন্তু মোৰ কোনো আক্ষেপ নাই আৰু মই নিশ্চয় এটা কথা ঠিক ৰাজনীতিত অহাৰ কাৰণে মোৰ জীৱনত যিখিনি অভিজ্ঞতা হৈছে সেই অভিজ্ঞতা মই অন্য ক্ষেত্ৰত নাপালোহেঁতেন আপোনাৰ ল'ৰা দুজন কি কৰি আছে তেওঁলোকে মোৰ ল'ৰা দুই আমাৰ ল'ৰা আমাৰ ল'ৰা দুইজনেই পঢ়া শুনা কৰি আছে এজনে এইমাত্ৰ আজি এসপ্তাহৰ আগতে তেওঁ মেনেজমেণ্টত মাষ্টাৰ্ছ ডিগ্ৰী ল'লে বাহিৰত পঢ়া শুনাত খুব ভাল মই তেওঁলোকক কেতিয়াও আচলতে আপুনি অলপ নম্বৰৰ কাৰণে হেৰি নাপালে নহয় স্থান অ মই তেতিয়া ইমান বেছি নম্বৰ নাপায় তথাপিও পত্নীয়ে মই যিবিলাক ব্যৱসায়িক প্ৰতিষ্ঠান চাওক পেছাদাৰী সংগঠনে পেছাদাৰী সংগঠন যদি ক'ৰবাত তোমাৰ টেণ্ডাৰ দি পেলাই যদি তেওঁ পেছাদাৰীভাৱে যদি ক'ৰবাত পাইছে কিন্তু মোৰ বিভাগৰ পৰা মই কেতিয়াও বৰদলৈ ডাঙৰে আমাৰ সময় খুব কমি আহিছে আমাৰ কথাবোৰ বেছি মানে খুব ভাল লগা হৈ গৈ আছে শুনিবলৈ বা সুধিবলৈ হয় কিন্তু সময়টো আমাৰ কথা আছেই হয় শেষত মই আপোনাক এটা প্ৰশ্ন কৰি এই অনুষ্ঠান সামৰিব খুজিছোঁ যে দুহা দুহেজাৰ দুহেজাৰ ঊনৈছ চনৰ যি নিৰ্বাচন আহিছে লোকসভাত আপুনি লোকসভা প্ৰাৰ্থী হ'ব নেকি চাওক মই লোকসভাত প্ৰাৰ্থী হ'ম বুলি মই কোনো ধৰণৰ ঠিৰাং কৰা নাই মই দলৰ এজন অনুগত মই সঁচাকৈ দলে দিলে আপুনি দলে দিলে মই ভাবি চাব পাৰোঁ নিশ্চয় দলে দিলে মই নিশ্চয় সিদ্ধান্ত ল'ব পাৰোঁ আৰু আপুনি ঊনৈছ অহা নিৰ্বাচনত বিধানসভা নিৰ্বাচনত কংগ্ৰেছে একো ক্ষমতালৈ আহিব বুলি ভাবে নিশ্চয় দলৰ আমাৰ খুব সাংগঠনিক স্থিতি খুব ভাল আৰু আমি চবেই যদি লাগো কাৰণ মই আৰু এটা কথা কৈ দিব খুজিছোঁ যে অসমৰ ক্ষেত্ৰত অন্ততঃ যিটো মানুহৰ মানে জনভিত্তি যিটো আছে কংগ্ৰেছৰ ডি এন এটো আচলতে অসমত খুব গু গৃঢ়ভাৱে সোমাই আছে খুব গভীৰ কাৰণে আপুনি আশাবাদী নিশ্চয়কৈ আশাবাদী আৰু হ'বই সেইটো আৰু ৰাহুল গান্ধীৰ নেতৃত্বটো ৰাহুল গান্ধীৰ নেতৃত্বতে হ'ব মৰে ডাঙৰীয়া আমাক সুধিবলগীয়া বহুত কথা আছিল আকৌ আমি অন্য সময়ত কিছুমান কথা পাতিম আজিলৈ এই অনুষ্ঠানৰ পৰা আপুনি ব্যস্ততাৰ মাজত দিল্লীৰ পৰা আহি পাইছে লগতে এইখিনি সময় দিয়াৰ কাৰণে আপোনাক ধন্যবাদ জনাইছোঁ আকৌ লগ পোৱা আশা কৰি এই অনুষ্ঠানৰ পৰা মই বহুত ধন্যবাদ আপোনাক থেংক ইউ